Hello students, welcome to Aspire Academy. This is Ridib. আমি আজি ক্লাস 11 এটা ইম্পর্টেন্ট চ্যাপ্টার যেটো হিউম্যান ফিজিওলজি আমি পার্ট 2 পার্টিকুলারলি পঢ়ো যেটো আমাৰ ইউনিট 5ত ইনক্লুডেড আছে ওকে তো ইউনিট 5 আমাৰ মেইনলি হিউম্যান ফিজিওলজি we started from digestion slowly আমাক বাকি আমাৰ যেটো anatomical structures বিলাক আছে সেই structures বিলাকৰ ওপৰত তোমালোকক সেপাৰেটলি কি হয় টপিক বিলাক ডিস্টিংগুইশ কৰা আছে আৰু সেই হিচাপত আমাৰ হিউম্যান বডিৰ সেপাৰেট অৰ্গান সেপাৰেট দোজ ফিজিওলজিক্যাল মানে আমাৰ যিখিনি ফিচাৰ্স আছে বডিৰ ভিতৰৰ ইন্টাৰনাল স্ট্ৰাকচাৰ সেইখিনি আমাৰ ওভাৰঅল লাইফটো কেনেকৈ সাস্টেইন কৰি ৰাখিছে সেই বিষয়ে চেপ্টাৰ ওয়াইজ ডিসকাশন কৰা হৈছে ঠিক আছে তো ইয়াৰ বেসিক আইডিয়া বা প্ৰিমাইস আমি প্ৰথমে ক'ত পাইছিলো প্ৰথম প্ৰিমাইস আমি পাইছিলো ক্লাস 10ত যেটা তোমালোকক লাইফ প্ৰসেস চেপ্টাৰটো পঢ়া গৈছিল আৰু লাইফ প্ৰসেস চেপ্টাৰটোত ফাৰ্স্ট অফ অল আমাক কোনটো বস্তু ইনক্লুড কৰা গৈছিল যে লাইফ এটা সাস্টেইন হ'ব হলে that life must have কি সেলুলার মেটাবলিজম এটা সেলুলার মেটাবলিজম বুলি আমি যেটো কনসেপ্ট কওঁ সেই সেলুলার মেটাবলিজমটোৰ আন্ডাৰলাইং ফাংশনটো কি থাকে যদি আমি সিঙ্গল অর্গানিজম বা সিঙ্গল সেল অর্গানিজম বিলাকৰ এক্সাম্পল লওঁ তেনেহলে only cellular levelত সেই অর্গানিজম বিলাকৰ সেলৰ যিখিনি এক্টিভিটি হয় সেই এক্টিভিটি খিনিয়ে আমি তাৰ মেটাবলিক এক্টিভিটি বুলি কম আৰু সেইখিনিৰ ওপৰত বেস কৰি আমি তাক লিভিং বা নন লিভিং বুলি আইডেন্টিফাই কৰিম but in case of animals বা for let's say in case of multicellular organisms যেহেতু more cell লগ লাগি এটা এটা কি হ'ব টিস্যু বনিব টিস্যুৰ পৰা আমি যদি এডভান্স লেভেল অফ স্ট্ৰাকচাৰ পাওঁ তেনেহলে আমি অৰ্গান পাম আৰু বহুত কিটা অৰ্গান লগ লাগি পেলাই এটা অৰ্গানিজম ফৰ্ম হ'ব তো that means আমি ডিফাৰেন্ট অৰ্গানৰ যেটো মেটাবলিক এক্টিভিটি ডিফাৰেন্ট হ'ব পাৰে মেটাবলিক এক্টিভিটি those মেটাবলিক এক্টিভিটি একেলগে কোনটো বস্তু সাস্টেইন কৰাত হেল্প কৰে অৰ্গানিজম এটা সাস্টেইন কৰাত হেল্প কৰে that means তাৰ লিভিং স্ট্যাটাসটো প্ৰভাইড কৰে by those activities তো আমি হিউম্যান ফিজিওলজি বা হিউম্যান এনাটমি যদি আমি স্টাডি কৰিব যাওঁ তেনেহলে আমাৰ বডিত হিউম্যানৰ বডিত পাৰ্টিকুলাৰলি ডিফারেন্ট স্ট্রাকচার্স প্রেজেন্ট থাকে যেটো অলরেডি আই মেনশন তোমালোকেও জানা তো আমাৰ বডিত লাইফ এটা সাস্টেইন হৈ থাকিবলৈ যিবিলাক ফেনোমেনন হয় সেই ফেনোমেনন বিলাকে পাৰ্টিকুলাৰলি এই ইউনিটটোৰ পাৰ্ট হয় ঠিক আছে তো আমাৰ ফাৰ্স্ট পাৰ্ট যেটো স্টাৰ্ট হয় আন্ডাৰ দিস ইউনিট দ্যাট ইজ ডাইজেশন আৰু ডাইজেশনৰ ওপৰত যদি আমি কবলৈ যাওঁ তেনেহলে অলৰেডি ক্লাস 10ত তোমালোকে এটা প্ৰাইমেৰী আইডিয়া এটা লৈ আহিছা এবাউট ডাইজেশন তো ডাইজেশনৰ ওপৰত আইডিয়াটো কি লৈছে যে ডাইজেশন হলে আমি সদায় কমপ্লেক্স ফুড বিলাক ব্ৰেক ডাউন কৰি সিম্পলাৰ ফৰ্মলৈ কনভাৰ্ট কৰো এটা কমপ্লেক্স ফুড বুলি কলে পাৰ্টিকুলাৰলি আমি কি বুজি পাওঁ যে যিমান বিলাক অৰ্গানিজমছ আছে যিবিলাকে নিজৰ ফুড নিজে প্ৰিপেয়াৰ কৰিব নোৱাৰে সেইবিলাকক আমি কি বুলি কওঁ হিটাৰট্ৰপিক অৰ্গানিজম বুলি কওঁ এটা হিটাৰট্ৰপিকত আমি পাৰ্টিকুলাৰলি বেলেগ অৰ্গানিজম মানে প্ৰাইমেৰিলি আমি প্ৰডিউচাৰ্স বিলাকৰ ওপৰত ডিপেন্ডেন্ট ঠিক আছে আৰু প্ৰডিউচাৰ্স বিলাকে আমাক কি প্ৰভাইড কৰে ফুড প্ৰভাইড কৰে আৰু সেই ফুডটো কনজাম্পশন কৰো আমি সেকেন্ডাৰী মানে আমি প্ৰাইমেৰী কনজিউমাৰ হিচাপে আমি ফুডটো কনজাম কৰো ঠিক আছে নাও আমি হ'ব পাৰে বা বেলেগ অৰ্গানিজম হ'ব পাৰে বেলেগ এনিমেলস হ'ব পাৰে দে কনজিউম ফ্ৰম দা প্ৰাইমেৰী প্ৰডিউচাৰ্স ঠিক আছে মানে প্ৰডিউচাৰ্সৰ পৰা কনজিউম কৰে তো আমি যেটো ফুড বাহিৰৰ পৰা একুমুলেট কৰো দ্যাট ফুড ইজ ইন দা হোল ওকে তাক আমি গুটা হিচাপে খাওঁ কিন্তু আমাৰ বডিৰ ভিতৰত এটা মেকানিজম আছে যে সি কি কৰে কমপ্লেক্স ফুড সাবস্টেন্স এটা আকৌ ব্ৰেক ডাউন কৰিব মডিফাই কৰিব দেন আমাৰ বডিৰ কাৰণে ইউজেবল মানে কম্পোনেন্টলৈ তাক ব্ৰেক কৰিব
আৰু আমাৰ বডিটো যেহেতু সেলুলাৰ লেভেলত আছে ফান্ডামেন্টাল স্ট্ৰাকচাৰটো ইজ দ্য সেলুলাৰ লেভেল সো এট দ্যাট ষ্টেজ কি হ'ব সেই সিম্পল কম্পোনেন্টছ বিলাক ব্ৰেকডাউন হৈ তাতে হেতু ডিসোসিয়েট হৈ পেলাই পিছত কি হ'ব আকৌ বডি ফৰ্মেশনত ইউজ হ'ব তো ইয়াৰ প্ৰাইমেৰী আমি স্টাৰ্টিংটো কৰবা কৰিব পাৰো যে লাইফ এটা সৰু হ'ব যেতিয়া মানে ফৰ এক্সাম্পল তাৰ যেতিয়া শেপ সাইজটো আমি সৰু দেখো ফৰ এক্সাম্পল আমি আজি ল'ব পাৰো হিউম্যান বেবি এটাৰ এক্সাম্পল ঠিক আছে তো হিউম্যান বেবি এটাৰ কেসেছত আমি কি কওঁ যে হিউম্যান বেবি এটা আমি প্ৰথমেতো সি মাকৰ যেতিয়া সি গৰ্ভত আছিলে সেই টাইমৰ পৰা তাৰ লাহে লাহে কি হয় সেল যেটো সিঙ্গেল সেল অর্গানিজমৰ পৰা স্টাৰ্ট হ'ব তাৰ যেতিয়া ফাৰ্টিলাইজ হ'ব অফ দা এগ এন্ড ৰাইট ওভাম এন্ড স্পাৰ্মৰ যেতিয়া ফাৰ্টিলাইজেশন হয় কি প্ৰডিউস কৰিব জাইগোট ফৰ্ম কৰিব না সেই ষ্টেজৰ পৰা কন্টিনিউয়াস সিঙ্গেল সেল টু ডেভেলপমেন্ট হৈ এটা ফুল ফ্লেজ বেবি ক্ৰিয়েট হ'ব আফটাৰ 9 মান্থস তাৰ যেতিয়া ডেলিভাৰী হ'ব দেন তাৰ বেবিটোৰ তোমালোকে যদি গ্ৰোথটো নটিস কৰা কন্টিনিউয়াসলি তাৰ গ্ৰোথ ডেভেলপমেন্ট হয় তাৰ বডি শেপ সাইজ চেঞ্জ হ'ব হাড়ৰ গঠন বিলাক চেঞ্জ হ'ব স্লোলি তাৰ বেলেগ বেলেগ ফেজেস অফ গ্ৰোথ এন্ড ডেভেলপমেন্ট আমি দেখা পাওঁ আৰু হিউম্যানৰ ক্ষেত্ৰত আমি পাৰ্টিকুলাৰলি তিনিটা ফেজ আমি দেখা পাওঁ স্টাৰ্টিং এটা ফেজ হ'ব ঠিক আছে দেন সেকেন্ড কোনটো হ'ব আমাৰ এডোলেসেন্ট ফেজটো আহিব ৰাইট তো এনেকে আমি সেনেসেন্ট ষ্টেজটো পাম যত গৈ আমাৰ বডিটো এটা টাইমত কি হ'ব গ্ৰোথৰ ফেজটোৰ পৰা লাহে লাহে সি ডিকে হোৱা ষ্টাৰ্ট কৰিব সি লাহে লাহে উইক হৈ পৰিব গতিকে এই কনটেক্সটত আমাৰ বডিটোত কন্টিনিউয়াসলি কিহৰ সাপ্লাই লাগে আমাৰ বডিটোক সাপ্লাই লাগে ফুডৰ আৰু সেই ফুডটো প্ৰাইমাৰিলি যেহেতু আমি নিজে প্ৰিপেয়াৰ নকৰো আমি ফুডটো কনজিউম কৰো ফ্ৰম দা আউটসাইড এনভায়ৰনমেন্ট এটা আউটসাইড এনভায়ৰনমেন্টৰ পৰা কনজিউম কৰা ফুড এটা আমাৰ বডিয়ে তাক সিম্পলাৰ ফৰ্মলৈ কনভাৰ্ট কৰিব আৰু সিম্পলাৰ ফৰ্মলৈ কনভাৰ্ট কৰাৰ পিছত ঠিক আছে তাক আমাৰ বডিয়ে সৰু সৰু কম্পোনেন্টছত ডিভাইড কৰিব আৰু আমাৰ সেলুলাৰ লেভেলত গৈ সি আকৌ এগেইন কি হৈ যাব নিউ ষ্ট্ৰাকচাৰছলে সি তাক আমাৰ বডি সেই হিচাপে মডিফাই কৰি ল'ব ফৰ এক্সাম্পল আজি যদি আমি মাসল ট্ৰেইনিঙৰ কথা কওঁ যদি আমি মাসল বিল্ডিঙৰ কথা কওঁ তেনেহলে আমাৰ বডিত প্ৰাইমেৰিলি লাগিব প্ৰটিন আৰু প্ৰটিনটো আমি ডাইৰেক্টলি প্ৰটিন হিচাপেটো নলওঁ আমি প্ৰটিনটো ডিফাৰেন্ট ফুড সোৰ্সেস হিচাপে লওঁ আজি আমি মিট কনজিউম কৰিলো এগ কনজিউম কৰিলো ফিশ কনজিউম কৰিলো আজিকালিতো বহুত সিনথেটিক ফুড কম্পোনেন্টটো ওলাই গ'ল ফৰ এক্সাম্পল প্ৰটিন পাউডাৰছ ওলাই গ'ল ৰাইট তো কোম্পানী বিলাকে সিনথেসাইজ কৰা ফুড বিলাক আমাক সাপ্লাই কৰা আমি সেইবিলাক বাই কৰো মাৰ্কেটৰ পৰা ভেজিটেবলছ বিলাকৰ পৰা আমি প্ৰটিন পাওঁ সিৰিয়েলছ এইবিলাকৰ পৰা আমি প্ৰটিনছ পাওঁ ৰাইট ভেজ বা নন ভেজ বোথ সোৰ্সেছৰ পৰা আমাৰ প্ৰটিন সাপ্লাই হয় গতিকে তো ফাইনেলি দ্যাট প্ৰটিনটো আমাৰ বডিত আমি কি হিচাপে কনজিউম কৰো এজ এ হোল ফুড হিচাপে কনজিউম কৰো আৰু সেই প্ৰটিনটো আমাৰ শৰীৰে ব্ৰেক কৰি পেলাই কি কৰিব বডিৰ সেই পোৰ্শন বিলাক য'ত মাসল গ্ৰোথ মানে দৰকাৰ আছে তাত গৈ পেলাই সেই প্ৰটিনটোৰ ইউটিলাইজেশন কৰিব তাৰ পৰা মাসল টিস্যুটো ফৰ্মেশন কৰিব সো আমি আমাৰ বডি গ্ৰোথ এন্ড ডেভেলপমেন্টত প্ৰাইমাৰিলি ফাৰ্স্ট ষ্টেজ অফ আমাৰ যেটো প্ৰসেস অফ মেটাবলিক এক্টিভিটি দিস ইজ আ ডাইজেশন তো ডাইজেশনৰ স্টাৰ্টিং আমাৰ ইয়াৰ আগতে হৈ গৈছে যে চেপ্টাৰ 16ত আমি প্ৰাইমাৰিলি ডাইজেশনৰ বিষয় পঢ়িছো যে ডাইজেশনে কেনেকে কমপ্লেক্স ফুড সাবস্টেন্সটো আমাৰ বডিত কি হয় ডাইজেশন কৰাত হেল্প কৰে তো আমাৰ সিম্পলাৰ ফৰ্মুলা কনভাৰ্ট কৰাত হেল্প কৰে তো এটো হৈ গ'ল আমাৰ আন্ডাৰ দিস চেপ্টাৰ 16ৰ কনটেক্সট নাও কেছটো কি এটা লাইফ ফৰ্ম আইদাৰ হি মাসল বনোৱাই হওক বা হি লেটস সে বেলেগ গ্ৰোথ ডেভেলপমেন্টৰ ষ্টেজেদি যোৱাই হওক কন্টিনিউয়াস তাক এনাৰ্জি লাগে সেল এটাই কাম কৰিব হলেও তাক এনাৰ্জি লাগে উইদাউট এনাৰ্জি কোনো ধৰণৰ ফাংচন কৰাটো পসিবিলিটি নাই সো তেনেকুৱা পাৰপজত হোৱাট উই কেন সে কি আমাৰ বডিত যিমান বিলাক সেল আছে সেই সেল বিলাকে কাম কৰিবৰ কাৰণে সেল বিলাকক পাৰ্টিকুলাৰলি কন্টিনিউয়াস এনাৰ্জি সাপ্লাই লাগে এটা এনাৰ্জি সাপ্লাইৰ পিছত সেল বিলাকে কিমান ধৰণৰ বেলেগ বেলেগ স্ট্ৰাকচাৰ বনাব হেতু হিতৰ সেপাৰেট পাৰ্টত আহি গ'ল কিন্তু প্ৰাইমাৰিলি টু বি ইন ফাংশনাল ষ্টেজটো থাকিব হলে ইট শুড গো থ্ৰু দ্য প্ৰসেস অফ কি এনাৰ্জি ইউটিলাইজেশন আৰু এনাৰ্জি উইদাউট এনাৰ্জি কোনো ধৰণৰ প্ৰসেস ফিজিঅলজিক্যালি হওক কেমিক্যাল প্ৰসেস সাস্টেইন হৈ নাথাকে আৰু আমাৰ আৰ্থত প্ৰাইমাৰী সোৰ্স অফ এনাৰ্জি কৰ পৰা আহে সানৰ পৰা আহে ৰাইট তো আমি জানো যে আৰ্থ বা বাকি প্ল্যানেটস খিনি আমি লৈ লওঁ যদি সাম ফৰ্ম অফ এনাৰ্জি এক্টিভিটি তাত আছে ইটস অনলি কামিং ফ্ৰম দা সান সানে হেতু বস্তু প্ৰাইমাৰী সোৰ্স হিচাপে কাম কৰে তো সানৰ যেটো ৰে থাকে লাইট ৰে
সেই ৰেত ডিফাৰেণ্ট ফৰ্ম অফ এনাৰ্জি ইনক্লুডেড হৈ থাকে আৰু সেই এনাৰ্জি বিলাকে প্ৰাইমেৰিলি আমাৰ বডিত ডিফাৰেণ্ট ফৰ্মত ডিফাৰেণ্ট অৰ্গেনিজমত ষ্ট'ৰ হৈ থাকে এতিয়া সেই এনাৰ্জি বিলাকৰ কেনেকে ইউটিলাইজেশ্যন হৈছে সেইটোৰ ওপৰত বেছ কৰি আমি ডিফাৰেণ্ট ধৰণৰ বস্তু দেখা পাওঁ প্ৰাইমেৰিলি আমাৰ ডাইজেশ্যনৰ কাৰণে আমাৰ বডিটোৱে কাম কৰিবৰ কাৰণেও ইভেন আমাৰ বডিটোক মিনিমাম এনাৰ্জিটো ষ্টাৰ্টিঙত লাগিবই দ্যাট এনাৰ্জি কেনেকে আমাৰ বডিত প্ৰডিউচ হয় আৰু সেই এনাৰ্জি প্ৰডাকশ্যনৰ প্ৰাইমেৰী ষ্টেপছ বিলাক কি সেই ষ্টেপছ বিলাকৰ লগতে সেই এনাৰ্জি ৰিলিজ কৰা প্ৰচেছটোৰ বিষয়ে আমি প্ৰাইমেৰিলি চেপ্টাৰ 17ত পঢ়িব লাগে তো আমাক যদি কোনোবাই সোধে যে ব্ৰিডিং এণ্ড এক্সচেঞ্জ অফ গেছেছ চেপ্টাৰটোত কি পঢ়িছে এতিয়া বহুত ষ্টুডেণ্টৰ এটাই কনফিউজন হয় ষ্টাৰ্টিং ব্ৰিডিং মানে উশাহ লোৱা ব্ৰিডিং দেন আমি কাৰ্বন ডাই অক্সাইড গেছ এৰি দিয়ে এই দুটা কথাৰ বিষয়ে জানে কিন্তু প্ৰাইমেৰিলি ব্ৰিডিং প্ৰচেছ ইজ দ্য ষ্টাৰ্টিং পইণ্ট of this whole production of energy production কৰাৰ প্ৰচেছটোৰ এটা প্ৰাইমেৰী ষ্টেপছ হয় ব্ৰিডিং আৰু সেই ব্ৰিডিঙত আমাৰ বডিত গেছৰ এক্সচেঞ্জ হয় আৰু গেছৰ এক্সচেঞ্জ হয় সেই প্ৰচেছটোত উই প্ৰডিউচ চাৰ্টেইন থিংছ যিটো আমাৰ বডিৰ কাৰণে ইউজফুল উই প্ৰডিউচ চাৰ্টেইন থিংছ যিটো আমাৰ বডিৰ কাৰণে নট ইউজফুল আৰু সেই বস্তুটো বডিৰ পৰা ৰিলিজ কৰা যিটো প্ৰচেছ সেই প্ৰচেছটো চাম চৰ্ট অফ আমাৰ এক্সচেঞ্জ অফ গেছেছৰ কনচেপ্টটোৰ লগত আমি ৰিলেট কৰি ক'ব পাৰোঁ ঠিক আছে তো হোৱাট ইউ কেন সে যে প্ৰাইমেৰিলি ব্ৰিডিং এণ্ড এক্সচেঞ্জ অফ গেছেছ চেপ্টাৰটোত আমি আমাৰ বডিত এনাৰ্জি প্ৰডাকশ্যনৰ বাবে যিটো প্ৰচেছ হয় সেই প্ৰচেছটোত আমি প্ৰাইমেৰী ষ্টেপছ ষ্টাৰ্টিং ফ্ৰম ব্ৰিডিং বুলি আমি ক'ব পাৰোঁ ঠিক আছে তো আণ্ডাৰ দিছ চেপ্টাৰ আমি কেইটামান ছেগমেণ্ট পঢ়িব লাগিব সেই ছেগমেণ্টকেইটা কি প্ৰাইমেৰিলি কি আহে যে আমি কওঁ যে ফাৰ্ষ্ট অফ অল আহিলে ৰেস্পিৰেটৰী অৰ্গেন এতিয়া ইয়াতে কুৱেশ্যন আহিব যে ৰেস্পিৰেশ্যন কি তো ৰেস্পিৰেশ্যন কি বুলি ক'লে আমাৰ প্ৰচেছটো হ'ল যে আমাৰ বডিত যদি তোমালোকে ফাৰ্ষ্ট পেৰাগ্ৰাফটো চোৱা তেনেহলে ডিৰেক্টলি আমি ইয়াৰ পৰা এটা ডেফিনেশ্যন পাম কি দিয়া আছে আমাৰ বডিত বা এনি ফৰ্ম অফ অৰ্গেনিজম যিটো আৰ্থত এক্সিষ্ট কৰে সিহঁতৰ বাবে অক্সিজেন প্ৰাইমেৰিলি ইজ এ ভেৰি এচেঞ্চিয়েল থিং আৰু অক্সিজেন ইজ ইউটিলাইজড বাই দ্য অৰ্গেনিজমছ to indirectly break down simple molecules like glucose, amino acids, fatty acids, etc. to derive energy to perform various activities. ঠিক আছে তো আমাৰ বডিত প্ৰাইমেৰিলি মই যেটো কথা কলো যে ফাৰ্ষ্ট অফ অল আমাৰ বডিটোক মিনিমাম এক্টিভিটি কৰিবলৈ এনাৰ্জি দৰকাৰ আছে and that energy can only be come from what sources that energy can only be come from this simple molecule again তোমালোকৰ মানে কোৱেশ্চন আহিব যে সিম্পল মলিকিউল বিলাক আহিল গলে মই অলৰেডি কৈছো ইয়াৰ আগৰ চেপ্টাৰটো কি আছিল ডাইজেশ্যন তো ইট স্টাৰ্টেড ফ্ৰম ডাইজেশ্যন আমি কমপ্লেক্স ফুড এটা কনজিউম কৰিলো ফ্ৰম দ্যাট কমপ্লেক্স ফুড উই প্ৰডিউচ দিস সিম্পল মলিকিউলছ যেটো আমাৰ মেটাবলিক প্ৰচেছৰ ৰিজাল্ট আৰু মেটাবলিক প্ৰচেছৰ ৰিজাল্টত আমি গ্লুকোজ প্ৰডিউচ কৰিছো এমিনো এচিডছ প্ৰডিউচ কৰিছো ফেটি এচিডছ প্ৰডিউচ কৰিছো এটসেট্ৰা আৰু এইবিলাকক ফাৰ্দাৰ ব্ৰেকডাউন কৰি তাৰ পৰা আমি প্ৰাইমেৰিলি এনাৰ্জি প্ৰডিউচ কৰিম তাৰ বাবে উই নিড অক্সিজেন ওকে ইয়াতে মই আমি বুলি কৈ থাকোতে ইয়াত কেৱল হিউমেন্সৰ কথা কৈ থকা নাই এভৰি লিভিং অৰ্গেনিজমৰ কথা কোৱা হৈছে ঠিক আছে ইয়াতে প্লেন্টসও ইনক্লুড হ'ব ঠিক আছে আমি ডিটেইল পঢ়িম এইটো বিষয় বাট প্ৰাইমেৰিলি অল লিভিং অৰ্গেনিজম ৰিকুৱাৰ্ড অক্সিজেন তো আৰ্থত কিয় লাইফ ফৰ্মছ পসিবল তাৰ এটা প্ৰাইমেৰী ৰিজন আমি কি বুলি কওঁ ইট ইজ দ্য প্ৰেজেন্স অফ অক্সিজেন বাট প্ৰাইমেৰিলি যেতিয়া আৰ্থ ষ্টাৰ্ট হৈছিলে মানে আৰ্থৰ যেতিয়া মানে আমি লাইফ ফৰ্মছ আহিছিল বুলি এটা থিওৰি আছে সেই টাইমত আমি কি বুলি কওঁ যে প্ৰাইমেৰী টাইমত অক্সিজেন আৰ্থৰ এটমস্ফিয়াৰত নাছিলে ইটস কামছ ভেৰি লেট তো সেই কণ্ডিশ্যনটো যেতিয়া অক্সিজেন নাছিলে তেতিয়া লাইফ ফৰ্মছ কেনেকুৱা আছিলে সেইবিলাকৰ বিষয়ে তোমালোকে নিজাকে ৰিচাৰ্চ কৰি চাব পাৰা তোমালোকে তেনেকুৱা ডকুমেণ্টাৰীজ পাবা ইউটিউবত ভিডিঅ'জ পাবা দোজ থিং তোমালোকক এই বস্তুটো জনাত হেল্প কৰিব যে প্ৰাইমেৰী আৰ্থ ফৰ্ম হতে অক্সিজেন আমাৰ এটমস্ফিয়াৰ নাছিলে আৰু তেতিয়া লাইফ ফৰ্মছ আছিল যদি কেনেকুৱা আছিলে আৰু যদি নাই তেতিয়াহ'লে আমাৰ এটমস্ফিয়াৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা আছিলে তোমালোকে তাৰ পৰা সেইটো বস্তু কৰিলেট কৰি ক'ব পাৰা ঠিক আছে সেইটো বস্তু তোমালোকে চাবা এনেও আমি ইন ডিফাৰেণ্ট লেকচাৰ্ছ অলৰেডি সেইখিনিৰ বিষয়ে ডিছকাছ কৰিছো বেলেগ বেলেগ পৰ্চনত to sustain your curiosity I just put that question ke tumalage hetu bostu nije think kori saba je before oxygen life forms কেনেকুৱা আছিল চাগে because আমি যেটো
process পঢ়িব গৈ আছো সেই processৰ primary steps is the utilization of oxygen কিন্তু later timeত সেই oxygen যেতিয়া নাছিলে তেতিয়া যদি life forms আছিলে then তেনেকুৱা হেতু কেনেকে sustain হৈ আছিল হেতু বিষয়ে তোমালোকে question কৰিবা ঠিক আছে now oxygen যেতিয়া utilize হ'ব বডিত obviously আমি কিবা এটা বস্তু যেতিয়া produce কৰো তাৰ পৰাটো আমাৰ নলগা বস্তুখিনিটো ওলাই আমি যিখিনিক unusable বা waste বুলি কওঁ ঘৰতো তোমালোকৰ কিচেন আছে কিচেনত যেতিয়া ঘৰত শাক সবজি বিলাক কাটে তাৰ পৰা খোৱা বস্তু বনাই আমি তাৰ পৰা এনেকুৱা কেতিয়াও কৰিব নোৱাৰো যে কমপ্লিট 100% আমি ৰিসোৰ্সটো ইউটিলাইজ কৰিছো আমাৰ সদায় ওয়েষ্ট ওলাবই আৰু সেই ওয়েষ্টটো আমি পিছত গাৰ্বেজ বা ডাস্টবিনত থ্ৰো কৰো ঠিক আছে ঠিক তেনেকে আমাৰ বডিটো অক্সিজেন ইউটিলাইজ কৰি যেতিয়া গ্লুকোজ এমিনো এসিড ফেটি এসিডছ এইবিলাক ব্ৰেকডাউন হয় তেতিয়া আমাৰ বডিত গেছিয়াছ ফৰ্মত দেয়াৰ ইজ এ এক্সক্ৰিট ওলাই সেই এক্সক্ৰিটটোক আমি কি বুলি কওঁ প্ৰাইমেৰিলি কাৰ্বন ডাই অক্সাইড which is harmful is also released during the above catabolic reactions now eta term ahi gol important which is catabolic reactions so metabolic activity বা metabolism বুলি কওঁতে I already discussed ki metabolism তোৰ বিষয়ে তো primary তোমালোকৰ এটা knowledge আছে but metabolism or দুটা important part hoy one is catabolism another is anabolism let me write it here one is catabolism another is anabolism under the process of metabolism এতিয়া তোমালোকৰ মাইন্ডত কোৱেশ্চন আহিব যে হোৱাট ইজ ক্যাটাবলিজম হোৱাট ইজ এনাবলিজম সিম্পল এটা ওয়াৰ্ডৰ পৰা আমি ক'ব পাৰো যে ক্যাটাবলিজমৰ মিনিংটো হৈছে ব্ৰেকডাউন এনাবলিজমৰ মিনিংটো হৈছে টু ফৰ্ম ব্ৰেকডাউন এণ্ড টু ফৰ্ম এটা ব্ৰেকডাউনৰ মিনিং প্ৰাইমেৰিলি আমি কি বুজি পাওঁ যে আমি কিবা এটা ফুড কনজিউম কৰিছো ৰাইট সেই ফুডটোৰ আমি কমপ্লেক্স স্ট্ৰাকচাৰটোৰ পৰা সিম্পলাৰ স্ট্ৰাকচাৰ বনাইছো ঠিক আছে বা পাৰ্টিকুলাৰ সোৰ্সেস এটাত আদাৰ কম্পাউণ্ডছ ইনক্লুডেড আছে হেতুক আমি ব্ৰেক কৰি হেবিলাক ৰিলিজ আউট কৰিছো হেতু বুজাব ক্যাটাবলিক ইয়াত ক্যাটাবলিক ওয়াৰ্ডটোৱে কোনটো বুজাইছে যে অক্সিজেন গেছ আহাৰ লগে লগে গ্লুকোজ এমিনো এসিডছ এবিলাক এটা কম্পাউণ্ড ফৰ্মত আছিল লেটস সে এই গ্লুকোজ এমিনো এসিডছ আৰু ফেটি এসিডছ বিলাকক ব্ৰেকডাউন কৰাত প্ৰাইমেৰিলি হেল্প কৰিছে বাই দিস প্ৰসেস অফ ক্যাটাবলিক তো ইয়াত আমি ইন্টাৰেষ্টিং ওয়াৰ্ড এটো যে বায়োলজিত আমি কেতিয়াও ব্ৰেকডাউন ফৰ্ম এবিলাক আমি ওয়াৰ্ড ইউজ নকৰো এবিলাক টিপিক্যাল ইংলিশ ল্যাঙ্গুৱেজৰ এবিলাক সেন্টেন্সেস হেবিলাক আমি বায়োলজিত ইউজ কৰিব নোৱাৰো বিকজ বায়োলজি মাল্টিপল ক্লাसेसত তোমালোকক কৈছো যে বায়োলজিত সদায় কি হয় উই হ্যাভ টু লার্ন এ কমপ্লিট নিউ ভোকেবুলারিজ আৰু সেই ভোকেবুলারি বিলাকে বায়োলজিৰ সেন্টেন্স বিলাকক এটা ইউনিক আইডেন্টিটি দি ঠিক আছে তো আমি এনেকুৱা বিলাক ওয়াৰ্ড নিলিখি আমি সিম্পল ওয়াৰ্ডেদি ৰিপ্লেস কৰিব গলে সেন্টেন্সটোৰ যেটো মানে ডিমান্ড থাকে সেই ডিমান্ডটো নেকি হৈ যায় তো গতিকে আমি এনেকুৱা বিলাক ওয়াৰ্ড লাৰ্ন কৰিব লাগিব আৰু এনেকুৱা বিলাক ওয়াৰ্ডে আমাৰ প্ৰসেসটো সিম্পলিফাইও কৰি দিয়ে বিকজ ক্যাটাবলিক ওয়াৰ্ডটোৰ ভিতৰত লটস অফ সেন্টেন্সেছৰ এটা ইনফৰমেশন সোমাই আছে আৰু এটো আমি কি বুজিলো যে ব্ৰেকডাউন অফ কমপ্লেক্স সাবস্টেন্সেছ টু ৰিলিজ আউট সাম আদাৰ সাবস্টেন্সেছ তো তেনেকুৱা কেসেছত ক্যাটাবলিক আৰু এনাবলিজম ওয়াৰ্ডটো আমাৰ directly use হয় তো ইয়াৰ পৰা আমি ক্যাটাবলিক বুজিলো ব্ৰেকডাউন তো এনাবলিজম তাৰ কাউন্টাৰ পাৰ্টটো হ'ব দ্যাট মিন্স ইটস আ ফৰ্মেশন অফ নিউৰ ফৰ্ম মানে আমি যদি আজি আমি ৰাইস খাইছো তো ৰাইসৰ ভিতৰত কি আছে ভিটামিনসও আছে প্ৰটিনসও আছে ডিফাৰেন্ট টাইপস অফ থিংস আছে তো সেইবিলাকক একুমুলেট কৰি তাৰ ডিফাৰেন্ট ফৰ্ম বিলাক বনোৱাৰ প্ৰসেসটো এনাবলিজমত সোমাব আৰু ক্যাটাবলিজমত সোমাব যেটো আমি জাস্ট পালো আৰু এনেকুৱা ক্যাটাবলিক ৰিঅ্যাকশন নট অনলি হিয়াৰ আৰু ডিফাৰেন্ট টাইপস অফ ক্যাটাবলিক ৰিঅ্যাকশনস আমাৰ বডিত কন্টিনিউয়াসলি চলি থাকে আৰু এনাবলিক ৰিঅ্যাকশনসও চলি থাকে ঠিক আছে তো এটো হৈছে আমাৰ প্ৰসেস যে কন্টিনিউয়াস ব্ৰেকিং এন্ড ফৰ্ম এই প্ৰসেসটো এটা লিভিং অৰ্গানিজমৰ ভিতৰত কন্টিনিউয়াস চলি থাকে সেই কাৰণে আমি কি বুলি কওঁ মেটাবলিজম ইজ দা কি বুলি কওঁ লিভিং ভাৰ্সেস নন লিভিংৰ কাৰণে আমি এটা প্ৰাইমেৰী কন্ডিশনস বুলি কওঁ যে মেটাবলিক এক্টিভিটি যদি হৈ আছে তেনেহলে that thing is living if there is no metabolic activity that thing is not living ঠিক আছে তো আমি মেটাবলিজমটো আমি ডিফাইনিং ক্যাৰেক্টাৰ অফ এ লিভিং অৰ্গানিজম বুলিও স্টাৰ্টিংৰ চেপ্টাৰত কৈ আহিছো লিভিং ওয়াৰ্ল্ডৰ চেপ্টাৰত আমি কৈ আহিছো যদি তোমালোকে পাহৰিছা সেই চেপ্টাৰটো আগৰবাৰ ৰিভাইজ কৰিবা ঠিক আছে So it is primarily আমি বুজি পালো যে it is the utilization of oxygen and the breakdown of this glucose amino acids fatty acids to derive energy to perform various activities
বেলেগ এক্টিভিটি কৰিবৰ কাৰণে we need energy, so it is the primary step. ঠিক আছে? It is therefore evident that O2 has to be continuously provided to the cells and CO2 produced by the cells have to be released out. This process of exchange of O2 from the atmosphere with CO2 produced by the cells is called breathing. ঠিক আছে? Breathing hoise, it is the process of কি? Supply of oxygen and released out of carbon dioxide that is produced by the cell. হেতু hoise breathing. Commonly called respiration. So ইয়াৰ more of a chemical reaction or part to hoite jitu breathing বুলি কওঁ আমি তাক আমি respiration বুলি কওঁ। ঠিক আছে? তো respiration এ primarily আমাক কোনটো বস্তু denote কৰিছে যে respiration এ primarily আমাক কৈছে যে breathing to primary steps, then the supply of oxygen and the released out of carbon dioxide or jitu ultimate result, the result is respiration. ঠিক আছে? So এইটো হৈছে আমাৰ primary steps of understanding a chapter 2. এইটো আমি introduction বুলি ক'ব পাৰো chapter 2. ঠিক আছে? Next কি আহিলে? It is the mechanism of breathing, because respiration to গৈ cell ত হ'ব, cell ত গৈ আমি respiration দেখাব, but primary steps to ক'ত start হ'ব? It is the process of breathing. তো breathing কেনেকৈ আমাৰ হৈ আছে, that will be under the process of mechanism of breathing. ঠিক আছে? Then কি আহিব? Exchange of gases. Breathing যেতিয়া primarily start হ'ব with the atmosphere, আমি gases or exchange কাৰ লগত কৰি আছো? Atmosphere লগত কৰি আছো। তো atmosphere particularly আমাৰ nose বা let's say other organismৰ যিটো breathing ৰ কাৰণে responsible যিটো mechanism, সেই তাৰ লগত environmental, তাত exchange of gases, then transport of gases. Gases to আমি absorb কৰিলো ললো, then সেই gas টোক আমি cell level লৈ লৈ যাব লাগিব, that is the transport of gases. Then comes the regulation of respiration. আমাৰ body respiration to control কৰিব লাগিব, এটা respiration বুলি কৈছে, that means the production of energy. ঠিক আছে? লগতে তাৰ লগত associated process to কি? It is the process of breathing. So breathing, respiration correlated to this regulation of respiration. Respiration regulation কৰিবলৈ আমাৰ body extra কি mechanism আছে, that is the part. Then the finally it is the disorder of respiratory system. Obviously এনেকুৱাটো কোনো organ নাই যিটো organৰ function থাকিব আৰু তাৰ disease নাথাকিব. Every machine has certain amount of কি limitations. তো আমাৰ body to respiratory system বুলি কওঁতে starting from our mechanism of breathing, আমাৰ breathing ৰ লগত associated organs খিনি পৰা start কৰি overall আমাৰ গোটেই processটোত কিবা disorders আছে নেকি সেইটো বিষয় আমি under this chapter পঢ়িব লাগিব। ঠিক আছে? তো our starting from this respiratory organ আমি process to start কৰিম। হল, এইটো আমাৰ কি আছিলে primarily introductory part আছিলে to all of you, যে আমি কেনেকে respirationৰ বিষয়ে primarily start কৰিব পাৰো। তো I almost cover detail with যে ইয়াৰ আগৰ চেপ্টাৰটোৰ লগত কি লিংক আছে সেইখিনি বিষয়ে তোমালোকে গম পালা। তো slowly we will move to the respiratory organ. তো তোমালোকৰ NCD বুকখন যদি খুলি লোৱা তেনেহলে আমাৰ different organisms বিলাকত থকা respiratory organs বিলাকৰ বিষয়ে primarily আমাক introduce কৰা গৈছে। ঠিক আছে? তো ইয়াতে তোমালোকে সেইখিনি বিষয়ও চাব পাৰিবা। তো ইয়াত বহুতখিনি বস্তু segregate কৰা আছে, তাৰ বাবে মই specifically notes বনাইছো তোমালোকৰ বাবে। তো এই notes খিনিৰ পৰা আমি directly বস্তুটো segregate কৰিম। আমি again revisionৰ কাৰণে NCD বুকখনতো আমি আহিম, but primarily we will be starting from here, যে breathing and exchange of gases এই চেপ্টাৰটোৰ যিখিনি content আছে তাক আমি কেনেকে separately segregate কৰি পঢ়িব পাৰো, তাৰ বাবে I prepared this. তো আমি ইয়াতে বস্তুটো systematically follow কৰিম আৰু time to time আমি NCD বুকছটো ৰেফাৰ কৰিম, তাত কি কি ডায়াগ্ৰাম আছে, তাত কি কি sentences আছে, আমি কোনো ধৰণৰ বস্তু generally কি নকৰো, skip নকৰো। ঠিক আছে? Primary আমাৰ source of information will be your NCERT book, তো সেইটো হিচাপে আমাৰ চলিব। তো breathing and exchange of gases particularly we will be starting from already যিটো বস্তু মেনশন কৰাই হৈছে যে oxygen is utilized by the organisms to indirectly break down simple molecules like glucose. ঠিক আছে? Amino acids, fatty acids, etc. to derive energy to perform various activities. Already discussed এটো বিষয়। Carbon dioxide which is harmful is also released during the above catabolic reactions. ঠিক আছে? তাৰ পিছত it is therefore evident that O2 has to be continuously provided to the cells and CO2 provided by the cells have to be released out. The process of exchange of O2 from the atmosphere with the CO2 produced by the cell is called breathing, commonly known as respiration. তো কোনোবাই যদি খুদে what is the definition of respiration, তোমালোকে এইটো point underline কৰিবা, this will be your correct answer. Clear? I hope তোমালোকৰ primary to ঠিক হৈছে। Now let's talk about
respiration. The respiration বিষয় মোৰ যদি আমি systematic টার্মত যদি বুজিব যাওঁ what is respiration তেনেহলে আমি কি বুলি কম primarily যে কি হল it is defined as a metabolic process wherein the living cells of an organism obtain energy in the form of ATP by taking in oxygen and liberating carbon dioxide from the oxygen from the oxidation of complex organic substances. Now again word kita আমি already পাইছো তেনেকুৱা word তো primarily আমি কৈছো যে ATP production is associated with what is ATP adenosine triphosphate right so etu energy eta packet of formation হয় এনেকা বুজা যায় আমি energy যদি আমি বুজিব হয় তেনেহলে for example photosynthesis chapter তোমালোকে পাইছা এটা কথা যে in photosynthesis আমি যেটো আমাৰ যেটো chlorophyll pigment আছে chlorophyll A right chlorophyll A pigment আছে that chlorophyll A pigment particularly আমাৰ sunlightত থকা photon energy to capture কৰে other energy কাৰণেও বেলেগ বেলেগ আছে but photon particularly capture কৰে photon তো আমি এটা packet of energy বুলি কৈছো যেনেকে সেই এনার্জিটো পেকেটত আহে ঠিক তেনেকে আমাৰ বডিটো যেতিয়া আমাৰ এমিনো এসিডস গ্লুকোজ প্ৰাইমাৰীলি যেতিয়া ব্ৰেকডাউন কৰি আমি এনার্জি প্ৰডিউস কৰো তাক বডিত এনার্জি হিচাপে নাৰাখে তাক কেনেকৈ ৰাখে এটিপি ফৰ্মেশনত ৰাখে ঠিক আছে তো এটিপি টোক আমি কি বুলি কওঁ এডিনো সাইন ট্ৰাইফসফেট So adenosine triphosphate বিষয়ে অলৰেডি তোমালোকে মাল্টিপল টাইম গম পাইছা যে হোৱাট ইজ এটিপি তো এটিপি সেই পেকেট অফ ফৰ্মেশন বুলি আমি ধৰিব পাৰো যেটো আমি ফটোনৰ লগত কম্পেয়াৰ কৰিব পাৰো বাট ইয়াত ডিফাৰেন্ট হয় বস্তুটো বাট প্ৰাইমাৰীলি আমি তাক এটিপি বুলি কওঁ ঠিক আছে তো লিবাৰেটিং ওয়ার্ডটো অলৰেডি বুজি পাইছা লিবাৰেটিং মানে ৰিলিজ কৰা কাৰ্বন ডাই অক্সাইড ফ্ৰম অক্সিডেশন অফ কমপ্লেক্স অৰ্গেনিক সাবস্টেন্সেস নাও এগেইন এটা বস্তু চোৱা ইমান যিমান বিলাক আমি কম্পাউন্ড পাই আছো দিজ আৰ গ্লুকোজে হৈ লওক amino acids হৈ লওক all these are কি হয় organic compounds তো organic compounds বিলাকৰ কেসেছত আমি এটা বস্তু পাইছিলো যে organic compounds ক যেতিয়া অক্সিজেন আমি আনো ইয়াৰ ডিসোসিয়েশনত হেল্প কৰে তো আমি প্ৰাইমাৰীলি এটো কনসেপ্ট ক'ব পাৰো যে organic compounds বিলাক ডিসোসিয়েট হৈ যায় in the presence of oxygen ঠিক আছে তো তাক আমি বেসিক্যালি ইম্পৰ্টেন্ট কেমিক্যাল ইকুৱেশনৰ এটা ৰিঅ্যাকশন হিচাপে আমি পঢ়ো ৰাইট সো অক্সিডেশন ৰিঅ্যাকশন ইজ একচুয়ালি the result of কি হ'ব ইয়াৰ পৰা কাৰ্বন আৰু হাইড্ৰোজেনৰ মাজত বন ব্ৰেকিং টো আমি ৰেসপিৰেশনৰ কেমিক্যাল ৰিঅ্যাকশনৰ পাৰ্টত আমি দেখা পাওঁ আৰু যেতিয়া বন ব্ৰেক হয় তোমালোকে কেমিষ্ট্ৰিটো এই বস্তু পঢ়িছা যেতিয়া আমি এটা বন ফৰ্মেশন হয় বন এটা ফৰ্মেশন হোৱাৰ নেট ৰিজাল্টটো কি হ'ব যে ইয়াত লটস অফ এনাৰ্জি ষ্টৰ হৈ আছে তো আমি বনটো যেতিয়া ব্ৰেক কৰিব লাগিব তেনেহলে সেই বন দুটাৰ মাজত লটস অফ এনাৰ্জি ষ্টৰ থাকিব তো কাৰ্বন আৰু হাইড্ৰোজেনৰ মাজত যদি আমি বন ব্ৰেক কৰিব হয় তেনেহলে বন যদি আমি ব্ৰেক কৰিবলৈ সাকসেসফুল হৈ যাও তেনেহলে আমাৰ ইয়াৰ পৰা কি ৰিলিজ হ'ব এনাৰ্জি ৰিলিজ হ'ব ঠিক আছে আৰু সেই এনাৰ্জিটো প্ৰাইমাৰীলি আমি ইউজ কৰিম আমাৰ ডিফাৰেন্ট এক্টিভিটি ঠিক আছে আমাৰ সেলৰ মেইন মেকানিজমটো হৈছে হেতু ইট ইজ এ ব্ৰেকডাউন অফ দিস বন আৰু বন ব্ৰেক হলে এনাৰ্জি ৰিলিজ হয় এটা প্ৰাইমাৰী নলেজ আমি এটো বিষয়টো জানো ঠিক আছে তো এখিনি আছিল মেইন কথা ৰেসপিৰেশন বুলি ক'লে প্ৰাইমাৰীলি আমি সেই বস্তুটো কথা বুজি পাম ঠিক আছে বাট ডিফাৰেন্ট অৰ্গানিজম যেটো আমি এনসিআৰটি বুকছখনতো পাইছো যে ডিফাৰেন্ট অৰ্গানিজমৰ বিষয় যদি আমি লওঁ primarily তো তোমালোকৰ different organism of different types of mechanism আছে for the exchange of gases because আমাৰ topic to কি respiratory organ first process is the process of breathing আৰু breathing or কাৰণে different types of respiratory organ produce থাকিব লাগিব এটা respiratory word to আমি কি ক'লো because of process to হৈছে respiration তাৰ synonymous আমি word use কৰিছো respiratory organ because সেই organ to primary কামটো হৈছে এই process to লগত associate হৈ থাকে ঠিক আছে so primarily আমি ইতে কি ক'ব পাৰো যে breathing first step is the breathing a physical process by which oxygen is taken in and the carbon dioxide is given out is called breathing তো oxygen আমি ললো carbon dioxide আমি ৰিলিজ কৰি দিলো সেই প্ৰসেছটোক আমি breathing বুলি কওঁ no doubt ঠিক আছে সো যদি এক্সামত আহে breathing মানে কি ডিফাইন কৰা বা what is breathing তো symbolize a physical process by which oxygen is taken in and carbon dioxide is given out that is the primary definition of breathing ঠিক আছে no problem তো ইয়াত আমি এটা পিকচাৰ থৰি বুজিম ওভাৰঅল দা প্ৰসেস অফ ৰেসপিৰেশন অলপ মন দিবা তোমালোকে এই ডায়াগ্ৰামটোত সেই বস্তুখিনি ক্লিয়াৰড হৈ যাব যেটুক লৈ পেলাই আমি জেনাৰেলি কনফিউজ হওঁ
ঠিক আছে Okay. তো প্ৰাইমেৰিলি আমি ইয়াতে কি ক'ৰ পৰা ষ্টাৰ্ট কৰিব পাৰো ফৰ এক্সাম্পল আমি ইয়াতে দেখিছো হিউমেন বিং এটাৰ ৰিপ্ৰেজেন্টেশ্যন কৰা গৈছে ৰাইট তো হিউমেন বিঙৰ ৰিপ্ৰেজেন্টেশ্যনটোত আমি কৈছো যে ইয়াত কিবা কিবি আছে বাৰু লেটছ সে ইয়াৰ ষ্টাৰ্টিংটো ক'ৰ পৰা হ'ব তো ষ্টাৰ্টিংটো কৰিব হলে ফাৰ্ষ্ট অফ অল আমাৰ মাইণ্ডত এইটো আহিব লাগিব যে আমাৰ এটমস্ফিয়াৰত আমি কৈছো যে ব্ৰিডিঙৰ প্ৰাইমেৰী ষ্টেপ ইজ দ্য টেকিং আপ অফ অক্সিজেন বাট কুৱেশ্যন হ'ল এটমস্ফিয়াৰত অক্সিজেন আহিল কেনেকে আৰু যিটো কুৱেশ্যন মই তোমালোকক পুট ফৰৱাৰ্ড কৰিছিলো যে যেতিয়া অক্সিজেন নাছিলে তেতিয়া কণ্ডিশ্যনটো কি আছিলে তেতিয়া লাইফ ফৰ্মছ আছিল নে নাই তো প্ৰাইমেৰীলি তো কৈয়ে দিব চবে যে লাইফ ফৰ্মছ নাছিলে বাট কোনোবাইতো অক্সিজেনটো ছাপ্লাই দিব লাগিব এটমস্ফিয়াৰত অক্সিজেনৰ প্ৰাইমেৰী ষ্টাৰ্টিং ক'ৰ পৰা হ'ল এতিয়া আমি এটমস্ফিয়াৰত যদি চাওঁ অক্সিজেনৰ প্ৰেজেন্স মানে প্ৰিমিটিভ ষ্টেজত অক্সিজেন কেনেকে আহিছিল সেইটোৰ বিষয়টো বৰ্তমানো ডিবেট চলি আছে বা আমি সেইটোৰ বিষয়ে ফুল প্ৰুফ এষ্টাব্লিছমেণ্ট আজিলৈকে পোৱা নাই ইটছ অনলি দ্য হাইপথেচিছ এণ্ড চাৰ্টেন ৰিয়েকশ্যনছ বা আমি তাৰ পৰা চাই পেলাই আমি কিছুমান চাইণ্টিষ্টে তাৰ প্ৰতি প্ৰপ'জেল দিছে বাট দেট থিং ইজ নট ফাইনেলাইজড বিকজ উই কেনট চে চায়েন্সত আমি কোনো বস্তু কনফিডেণ্টলিটো ক'ব নোৱাৰো যেতিয়ালৈকে আমি তাৰ আল্টিমেট ৰিজাল্টটো নাপাওঁ it might change at any time তো সায়েন্সৰ কেসেছত that thing is always contradictory আৰু এটা সময়ৰ লগতো হেতু বস্তুৰ বহুত ৰিলেশন আছে উইথ টাইম আমি সার্টেন ইনফরমেশন আমাৰ কাৰণে এক্সেসিবল হ'ব ঠিক আছে তো বাট যদি আমি প্ৰেজেন্ট ষ্টেটত চাওঁ তেনেহলে আমাৰ এটমস্ফিয়াৰত অক্সিজেনৰ সাপ্লাই কোনে কৰি আছে ইট ইজ বাই দা প্লেন্টস ঠিক আছে তো প্লেন্টসে আমাৰ এটমস্ফিয়াৰত অক্সিজেন সাপ্লাই কৰি আছে আৰু সেই পাৰপজটোৰ কাৰণে আমি প্লেন্টসক কওঁ যে প্লেন্টসে কোনটো প্ৰসেছৰ থ্ৰুদি এটমস্ফিয়াৰত অক্সিজেন সাপ্লাই কৰি আছে তাৰ মেইন ৰিজাল্টটো হয় ফটোসিনথেসিস এটা ফটোসিনথেসিস কি তাৰ বিষয়টো আমি অলৰেডি জানো ইট ইজ দা কি ইউটিলাইজেশন অফ সান এনাৰ্জি সানে প্ৰাইমেৰিলি টু এনাৰ্জি হিচাপত কি দি আছে লাইট দি আছে ৰাইট লাইটত থকা সেই ফটোন মই যেটো মেনশন কৰিছিলো আগত যে ফটোন পেকেট অফ এনাৰ্জি হেতু প্লেন্টছৰ লিফত থকা ক্লোৰোফিল পিগমেন্টছে হেতু বস্তু ক্যাপচাৰ কৰি পেলাই তাক ইউটিলাইজ কৰিছে ফৰ দা প্ৰসেছ অফ ফটোসিনথেসিস য'ত প্লেন্টছৰ ৰুটছে কি কৰিছে ওয়াটাৰ মিনাৰেল এইবিলাকৰ সাপ্লাই দিছে দেন ইউটিলাইজেশন অফ দিস ইনঅৰ্গেনিক সাবস্টেন্সেছৰ পৰা অৰ্গেনিক সাবস্টেন্স প্ৰডিউস কৰিছো দ্যাট মিন্স উই প্ৰডিউসড what গ্লুকোজ এটা ডাইৰেক্টলি মই গ্লুকোজ বুলি কৈছো বাট প্লেন্টছৰ ক্ষেত্ৰত দ্যাট প্ৰডাকশন ইজ প্ৰাইমেৰিলি ফুডৰ পৰা আমি গ্লুকোজ পাম বাট প্ৰাইমেৰিলি in case of plants in their process of photosynthesis what they produce oxygen as a byproduct মই starting তে কৈছো যে কোনো ধৰণৰ metabolic বা biological activity without the usable বা without the uses of মানে excrete produce নোহোৱাকে বা waste produce নোহোৱাকে কোনো ধৰণৰ chemical reaction nature নহয় তো কিবা এটাতো প্ৰডিউস কৰিবলৈ কিবা এটা আমি ওয়েস্ট কৰিব লাগিব তো ইয়াত প্ৰাইমেৰিলি এখিনি কাম হতে what they produce food but at the same time as a excrete হিচাপে প্লেন্টছে কি প্ৰডিউস কৰে অক্সিজেন ঠিক আছে এন্ড এগেইন তোমালোকে এইটো বস্তু পাহৰিব নালাগে যে ফটোসিনথেসিসৰ এটা প্ৰাইমেৰী ইনঅৰ্গেনিক সাবস্টেন্সৰ সাপ্লিমেন্ট কি হৈ যায় ইট ইজ দা কাৰ্বন ডাই অক্সাইড গেছ এটা কাৰ্বন ডাই অক্সাইড গেছ এটমস্ফিয়াৰত আছে প্লেন্টছে কাৰ্বন ডাই অক্সাইড গেছ ইউজ কৰিছে এন্ড ইউজিং দিস কাৰ্বন ডাই অক্সাইড গেছ প্লেন্টছে ফটোসিনথেসিস কৰিছে ফটোসিনথেসিসৰ পৰা প্লেন্টছে ফুড প্ৰডিউস কৰিছে আৰু সেই ফুডটো primary producer then primary secondary tertiary all those consumers will be using this food তো সেই ফুডটো ইউটিলাইজ কৰিব then সেই ফুডটোৰ পৰা simple form of কি sugar in the sense simple form of কি compounds আমাৰ body হেতু breakdown কৰিব by the process of digestion but photosynthesis processত আমাৰ waste হিচাপে কি ওলাই আছে অক্সিজেন ঠিক আছে এই অক্সিজেনটো এটমস্ফিয়াৰত ৰিলিজড হৈ আছে আৰু এই অক্সিজেনটো আমাৰ এটমস্ফিয়াৰত যোৱাৰ পিছত বেলেগ লিভিং ফৰ্ম বিলাক যেতিয়া আছে সিহঁত বিলাকৰ কাৰণে that oxygen is essential because oxygen take part in the breakdown of those glucose molecule যেটো again plants পৰা আমি directly পাই আছো তো তোমালোকে ইয়াৰ আন্ডাৰলাইং ৰিজনটো বুজিছা যে আমি কিয়
every life form sustain হবৰ কাৰণে প্লেন্টছৰ এভেইবিলিটিটো ইজ ভেৰি ইম্পৰ্টেণ্ট যিমানে আমাৰ ৰেইন ফৰেষ্ট মানে যিমানে আমাৰ ৰেইন ফৰেষ্ট ডিষ্ট্ৰাকশ্যন হৈ আছে যিমানে আমি বায়োডাইভাৰ্চিটি লুজ কৰি আছো সিমানে আমাৰ কাৰণে ডিৰেক্টলি ইনডাইৰেক্টলি এফেক্টিং হৈ আছে নট অনলি আছ আদাৰ অৰ্গেনিজম বিলাককো ইমেন্সলি এফেক্ট কৰি আছে ঠিক আছে এটা হিউমেন বিংছটো টেম্পাৰেচাৰ এইবিলাকৰ পৰা বাচিবৰ কাৰণে লেটছ সে এচি এয়াৰ কুলাৰ এয়াৰ কণ্ডিচনাৰ সেইবিলাক ইউজ কৰিব বা লেটছ সে ঘৰৰ ভিতৰত ঘৰ বনাই থাকিব বাট আদাৰ অৰ্গেনিজম বিলাকে কি কৰিব সিহঁতেতো ঘৰ নবনায় সিহঁতৰ কাৰণে ফৰেষ্টখনে সিহঁতৰ কাৰণে কি হয় হোম হয় তো সেই পাৰ্পজত হোৱাট ইউ কেন সে কি প্লেন্টছৰ যিটো কন্ট্ৰিবিউশ্যন দ্যাট ইজ ইমেন্স উইদাউট প্লেন্টছ নো লাইফ ফৰ্মছ কেন সাস্টেইন ঠিক আছে তো প্ৰাইমেৰিলি আমি প্লেন্টছৰ ওপৰত হেভিলি ডিপেন্ডেন্ট হৈছো তাৰ বেষ্ট এক্সাম্পল তোমালোকে জাষ্ট ইয়াতে দেখিছা যে অক্সিজেনৰ ফুডৰ সাপ্লাই উইদাউট তো প্লেন্টছ আমি নাপাওঁ ঠিক আছে তো ইয়াৰ পৰা বস্তুটো ষ্টাৰ্ট হ'ল দেন স্লোলি কি হ'ল এটা নেক্সট ষ্টেজ অফ আমি ফুড পালো দেন ফুডৰ ইউটিলাইজেশ্যন হ'ল দেন দিছ কাৰ্বন ডাই অক্সাইড এগেইন দিছ অক্সিজেন ফুড এতিয়া অক্সিজেন আমি ব্ৰিডিঙত ললো ৰাইট আমি ব্ৰিডিঙত অক্সিজেন ললো দেন অক্সিজেনৰ ৰেট কাৰ্ডাল দি যদি দেখাইছে আমি অক্সিজেন এনেকে ললো লৈ অক্সিজেন ক'ত এন্ট্ৰি হৈ গ'ল আমাৰ এই প্ৰসেছটো অলপ কমপ্লেক্স হয় বাট প্ৰাইমেলি এইটো বুজা যায় আমাৰ অক্সিজেন ইন দ্য ডিজলভ ষ্টেট আমাৰ ক'ত যাব ব্লাডত যাব যেহেতু ব্লাডক আমি কি বুলি কওঁ ইট ইজ এ কি প্ৰাইমেলি আমাৰ বডিত আমি কানেক্টিভ টিস্যু বুলি কওঁ আৰু কেনেকুৱা টাইপৰ কানেক্টিভ টিস্যু হয় ব্লাড ইজ এ ফ্লুইড কানেক্টিভ টিস্যু ঠিক আছে আমাৰ বডি ডিফাৰেন্ট সেল অৰ্গেন এইবিলাকৰ লগত কানেকশ্যন কোনে ড্ৰ কৰি ৰাখিছে ব্লাডে কৰি ৰাখিছে ঠিক আছে তো ব্লাড হৈছে প্ৰাইমেলি সেইটো তো ব্লাডত অক্সিজেন ডিজলভ ষ্টেটত যাব আৰু অলৰেডি আমাৰ ব্লাডত ডাইজেশ্যন চেপ্টাৰ তোমালোকে পঢ়ি আহিছে যে অলৰেডি আমাৰ ব্লাডত ডিজলভ ষ্টেটত কি আছে গ্লুক'জ যেটো আমাৰ ডাইজেশ্যনৰ ৰিজাল্ট হয় তো গ্লুক'জ আমাৰ বডিত আছে দিস গ্লুক'জ প্ৰাইমেৰিলি এণ্ড অক্সিজেন এই দুটা কি হৈ গ'ল আমাৰ সেলুলাৰ লেভেলত গৈ কি প্ৰডিউস কৰিব সেলুলাৰ লেভেলত গৈ এনাৰ্জি প্ৰডিউস কৰিব বিকজ গ্লুক'জ সুগাৰ যদি আমি সুগাৰটো এক্সাম্পল হিচাপে লওঁ সুগাৰক ব্ৰেকডাউন কৰি অক্সিজেনে ৰিজাল্টটো কি ওলাব এনাৰ্জি ওলাব লগতে আমি কি জানো তাত ওয়েষ্ট প্ৰডিউস হিচাপে কি ওলাব কাৰ্বন ডাই অক্সাইড গেছ ওলাব আৰু ওৱাটাৰ এটা তাৰ এক্সট্ৰা প্ৰডাক্ট হ'ব কিন্তু ওৱাটাৰটো ইজ নট হাৰ্মফুল বাট কাৰ্বন ডাই অক্সাইড ইজ ভেৰি হাৰ্মফুল ফৰ লিভিং অৰ্গেনিজম ইট ইজ এক্ট এজ এ পয়জনাছ গেছ ঠিক আছে তো তোমালোকে যদি নিজৰ নাকটো অলপ সময় বন্ধ কৰি ৰাখা তো তোমালোকে কিহৰ ভিতৰৰ পৰা সাফোকেশন ফিল হ'ব দ্যাট সাফোকেশন ইজ নট বিকজ অফ তুমি অক্সিজেন সাপ্লাই দিয়া নাই দিস সাফোকেশন বিকজ অফ কাৰ্বন ডাই অক্সাইডৰ কোৱান্টিটি আমাৰ বডিত বাঢ়িছে এণ্ড দ্যাট ইজ ভেৰি হাৰ্মফুল ফৰ আৱাৰ বডি তো কাৰ্বন ডাই অক্সাইডে আমাৰ বডিত টক্সিন হিচাপে কাম কৰে সেইটো বস্তু আমাৰ কাৰণে ক্ষতিকাৰক তো সেইকাৰণে কাৰ্বন ডাই অক্সাইডৰ ৰিলিজ আউটটো ভেৰি ইম্পৰ্টেণ্ট হৈ যায় ঠিক আছে তো কাৰ্বন ডাই অক্সাইড আমাৰ বডিত বাঢ়িব তো কাৰ্বন ডাই অক্সাইড আমাৰ চেল এইবিলাকত বাঢ়িব গ'লে প্ৰব্লেম হ'ব তো কাৰ্বন ডাই অক্সাইডটো আমাৰ বডিৰ পৰা ৰিলিজ আউট হ'ব লাগিব এগেইন ৰিলিজ আউট হ'বলৈ হ'লে আমাৰ এটাই কানেক্টিভ টিস্যু আছে ইট ইজ দ্য ফ্লুইড কানেক্টিভ টিস্যু ব্লাড তো এগেইন দিস কাৰ্বন ডাই অক্সাইড থ্ৰু দিস সেম লাইন ব্লাডৰ থ্ৰু দি দেন আমাৰ এক্সক্ৰিটৰি সৰি আমাৰ ব্ৰিডিং অৰ্গেন আছে ব্ৰিডিং অৰ্গেনৰ থ্ৰু দি কি হ'ব কাৰ্বন ডাই অক্সাইড এগেইন আমাৰ নোজৰ থ্ৰু দি ওলাই গৈছে এই প্ৰসেছটো হৈছে ওভাৰঅল আমি যদি ডায়াগ্ৰামেটিক্যালি ৰিপ্ৰেজেন্টেশন কৰিব যাওঁ সামত ইট লুকস লাইক দিস ঠিক আছে আই হোপ দিস ইজ ক্লিয়াৰ ফৰ ইউ নাও ইয়াৰ ভিতৰত যিখিনি ইভেন্ট আছে সেইখিনি আমি সিস্টেমেটিক্যালি এটা ব্ৰেকডাউন কৰিম ঠিক আছে নেক্সট এতিয়া আমি যেহেতু অৰ্গেনৰ বিষয়ে পঢ়ি আছো প্ৰাইমেৰিলি আফটাৰ দিস আমাৰ কোড ষ্টাৰ্ট হ'ব গোটেই প্ৰসেছটো আৱাৰ প্ৰসেছ উইল ষ্টাৰ্টেড ফ্ৰম হিয়াৰ এতিয়া হিউমেনৰ বিষয়ে পঢ়িব যাওঁতে লেটছ টক এবাউট ডিফাৰেণ্ট অৰ্গেনিজমছ য'ত ৰেসপিৰেটৰি অৰ্গেনছ ইন ডিফাৰেণ্ট অৰ্গেনিজম তো বেলেগ বেলেগ অৰ্গেনিজমত কেনেকুৱা ধৰণৰ ৰেসপিৰেটৰি অৰ্গেনছ থাকে সেইবিলাকৰ বিষয়ে আমি চাব লাগিব ঠিক আছে কাৰণ লাইফ ফৰ্মছ বুলি ক'লে অল আৰ ডিপেন্ডেন্ট অন অক্সিজেন ফৰ দ্য প্ৰসেছ অফ প্ৰডাকশ্যন অফ এনাৰ্জি তো এট দ্যাট টাইম ৰেসপিৰেটৰি অৰ্গেন সবৰে সেম নহয় তো সেম নহয় কাৰণে আমি কি পাওঁ মেইনলি ইয়াতে কি আহিলে যে মেকানিজম অফ ব্ৰিডিং কি আহিলে যে মেকানিজম অফ ব্ৰিডিং ভেৰি এমং ডিফাৰেণ্ট গ্ৰুপছ অফ এনিমেলছ ডিপেন্ডিং মেইনলি অন দেয়াৰ হেবিটেট এণ্ড লেভেলছ অফ অৰ্গেনাইজেশ্যন তো এইটো এটা আমাৰ কুৱেশ্যন হ'ব পাৰে যে ডিফাৰেণ্ট অৰ্গেনিজমত কিয় ভেৰি কৰে বিকজ অফ দেয়াৰ হেবিটেট এতিয়া
ৱাটাৰত থকা অৰ্গেনিজম এটাৰ কাৰণে তাৰ মেকানিজমটো ডিফাৰেণ্ট হ'ব এণ্ড লেণ্ডত থকা অৰ্গেনিজম এটাৰ কাৰণে তাৰ মেকানিজমটো ডিফাৰেণ্ট হ'ব অ'কে দিছ ইজ দ্য লেভেল অফ অৰ্গেনাইজেশ্যন লেভেল অফ অৰ্গেনাইজেশ্যনৰ মিনিংটো কি এতিয়া যদি আমি এণ্ট আৰু এটা এলিফেণ্টৰ কম্পেৰিজন কৰিব যাওঁ আমি ডিৰেক্টলি চাই কৈ দিব পাৰিম যে এলিফেণ্টৰ বডি ষ্ট্ৰাকচাৰটো ইজ ভেৰি লাৰ্জ এণ্টৰ ইজ ভেৰি লেছ দুইটাই আমাৰ এনিমেলছত পৰে ঠিক আছে আণ্ডাৰ দিছ ইয়াৰ লেভেল অফ বডি অৰ্গেনাইজেশ্যন ইজ ভেৰি ডিফাৰেণ্ট ফ্ৰম হিয়াৰ বাট ইয়াকো অক্সিজেনৰ ছাপ্লাই লাগি আছে ইয়াকো অক্সিজেনৰ ছাপ্লাই লাগি আছে গতিকে সেইটো বস্তু আমাৰ কাৰণে ডিপেণ্ডেবল যে দে আৰ হেবিটেড ক'ত সিহঁত থাকে এট দ্য চেম টাইম দেয়াৰ লেভেল অফ অৰ্গেনাইজেশ্যন ফৰ এক্সাম্পল এলিফেণ্টটো আমি লেণ্ডত থাকে বুলি কওঁ টেৰেষ্ট্ৰিয়েল এণ্ড লেটছ টক এবাউট দ্য ফিছ এতিয়া ফিছ থাকে ক'ত দুইটাই লেভেল অফ অৰ্গেনাইজেশ্যন ইজ ভেৰি ডিফাৰেণ্ট এণ্ড এট দ্য চেম টাইম ফিছ থাকে ক'ত ফিছ থাকে আমাৰ ৱাটাৰত তো ৱাটাৰ বা একুৱাটিক অৰ্গেনিজম বিলাকৰ কেছেছত হোৱাট ইউ কেন চে দিছ ফিছ এণ্ড এলিফেণ্ট totally different level of organization so সিহঁতৰ কাৰণেও যেটো ব্ৰিডিং অৰ্গান থাকিব the breathing organ will be differently modified clear next lower invertebrates like sponges coelenterate flatworms etc exchange O2 and CO2 by simple diffusion over their entire body surface so simple diffusion or meaning to already you understood simple diffusion বুলি আমি কাক কওঁ যে simply concentration gradient তো আমি এই সিম্পল অৰ্গেনিজম বিলাকৰ স্পঞ্জেছে লৈ লোৱা বা সিলেন্ট্ৰেছ লৈ লোৱা বা ফ্ল্যাটৱৰ্ম লৈ লোৱা সিহঁতৰ পিকচাৰ কেইটা তোমালোকে দেখা পাবা যে সেই অৰ্গেনিজম বিলাকৰ কেছেছত সিহঁতৰ যিটো সিম্পল বডি থাকিব সেই বডিটো ওকে তো এইটো সিম্পল বডি তো এই বডিটো কি হ'ব প্ৰাইমেৰিলি আমি ক'ব পাৰো যে ভিতৰত অক্সিজেনৰ সাপ্লাই লাগে তো দে উইল বি সাপ্লাইং অক্সিজেন আৰু বাহিৰলৈ আমাৰ কাৰ্বন ডাই অক্সাইড ওলাই যাব লাগে তো কাৰ্বন ডাই অক্সাইডৰ ৰিলিজ তো ইয়াৰ বডিৰ ভিতৰত O2 সাপ্লাই হ'ব আৰু CO2 বাহিৰলৈ ওলাই যাব তো এই প্ৰসেসটো কন্টিনিউয়াসলি বাই দ্য প্ৰসেস অফ ডিফিউজন হ'ব তো ডিফিউজন হ'বলৈ হলে আমাক অনলি ওয়ান সেল মেমব্ৰেন হলে সাফিশিয়েন্ট আৰু ডিফিউজনৰ ৰিজনটো কি হ'ব ইট ইজ দ্য কনসেন্ট্ৰেশন গ্ৰেডিয়েন্ট নাও হোৱাট ইজ কনসেন্ট্ৰেশন গ্ৰেডিয়েন্ট যে অক্সিজেনৰ কনসেন্ট্ৰেশন যদি ইয়াতে কমি যায় তেনেহলে ফ্ৰম দ্য এটমস্ফিয়াৰ ইট উইল কাম আউট ৰাইট বাহিৰৰ পৰা ভিতৰলৈ অক্সিজেন এন্ট্ৰি হ'ব আৰু ইয়াৰ ভিতৰত যদি কাৰ্বন ডাই অক্সাইডৰ কনসেন্ট্ৰেশনটো বাঢ়ি যায় তেনেহলে বাহিৰলৈ কাৰ্বন ডাই অক্সাইডটো ওলাই যাব ইট ইজ অলৱেজ কি হয় দুইটা কোৰিলেটেড হৈ থাকে সেই প্ৰসেসটো তো এটো আমি সিম্পল ডিফিউজনৰ আন্ডাৰত পঢ়িব পাৰো ঠিক আছে নেক্সট এটা আৰ্থমটো সবে দেখিছে এটা আৰ্থমৰ কেছেছত ইউজ দেয়াৰ ময়েষ্ট কিউটিকল to transport atmospheric air within the body তো কিউটিকলৰ থ্ৰুদি কৰে তো এটো বস্তু তোমালোকে আন্ডাৰলাইন কৰি ৰাখিবা ইন কেছ অফ আৰ্থম they will be using their moist cuticle to transport atmospheric air within the body ঠিক আছে এক্সামত আহিব আমাৰ কি ইউজ কৰে বুলি সুধিব ইন কেছ অফ আৰ্থম দেয়াৰ ট্ৰান্সপোৰ্টেশন বাই হুইচ অৰ্গান তো এটো আমি ডাইৰেক্টলি আনসাৰ দিব পাৰিম ময়েষ্ট কিউটিকল ঠিক আছে দেন নেক্সট Next, some annelids use their gills for respiration. ঠিক আছে তো গিলছৰ থ্ৰুদি annelids বিলাকে respiration কৰে তো আমি যিমান অৰ্গানিজম পাবা ডিফাৰেন্ট তো এনেও আমি কওঁ যে aquatic life form aquatic living organismত there are difference of organism ঠিক আছে তো ডিফাৰেন্ট অৰ্গানিজম বিলাকে ডিফাৰেন্ট ওয়েত ফাংশন কৰে তো যেহেতু এটা বডি অৰ্গানাইজেশনটো ডিফাৰেন্ট গতিকে সিহঁতৰ বেলেগ বেলেগ হ'ব তো তোমালোকে এনাটমি যেতিয়া স্ট্ৰাকচাৰটো পঢ়িছিলা তো এনাটমি স্ট্ৰাকচাৰটো প্ৰাইমেলি আমি এনাটমিক্যাল স্ট্ৰাকচাৰ অফ ককৰোচেছ দেন ফ্ৰগছ সেইবিলাকত তোমালোকে সেই স্ট্ৰাকচাৰ বিলাক দেখিছিল তো সেইবিলাক হৈছে ডিফাৰেন্ট টাইপছ অফ বডি অৰ্গানাইজেশন যাৰ থ্ৰুদি সিহঁতৰ ৰেসপিৰেশন এতিয়া আহিলো আমি প্ৰাইমেলি ইনসেক্টছৰ বিষয় এটা ইনসেক্টছত চোৱা ইনসেক্টছত কি হ'ব যে ইনসেক্টছ হ্যাভ এ নেটৱৰ্ক অফ টিউবছ যাক আমি কি বুলি কওঁ ট্ৰেকিয়েল টিউবছ বুলি কওঁ ওকে টু ট্ৰান্সপোৰ্ট এটমস্ফেৰিক tracheal tubes to transport atmospheric what air within the body তো atmospheric air within the body tracheal tubes or through insect বিলাকৰ ক্ষেত্ৰত primarily হয় ওকে তো ককৰোচেছৰ বিষয় পঢ়োতে তোমালোকে হেতু বস্তু পাইছিলা তাতে আমি tracheal system পাওঁ and tracheal tubes help in the transport of atmospheric air within the body I hope this is clear now next কি আহিলে arthropods have different types of respiratory system now arthropods বুলি ক'লে already আমি এটো বস্তু বুজি পাওঁ যে আমি যেটা ডায়াগ্রামেটিক্যালি আমি বস্তুটো চাবলৈ হলে কেনেকৈ কম লেটস সে আমি কলো বেলেগ বেলেগ অৰ্গানিজম ওকে সো ইয়াতে তোমালোকে এটা বস্তু মেনশন কৰিব পাৰা
প্ৰাইমেৰিলি লেটছ সে আমি ক'লো আৰ্থ্ৰপডছৰ ক্ষেত্ৰত আমি প্ৰনৰ এক্সাম্পল যদি দিওঁ প্ৰন ঠিক আছে চ' ইন কেছ অফ প্ৰন তাত আমি কি বুলি কওঁ ইহঁতক আমি এটা পাৰ্টিকুলাৰ গ্ৰুপ এটাত পঢ়ো তাক আমি কি বুলি কওঁ ক্ৰাষ্টোচিয়ানছ বুলি কওঁ ৰাইট চ' আমি কি ক'ব পাৰো যে গিলছ প্ৰেজেন্ট থাকে গিলছ ইন ক্ৰাষ্টোচিয়ানছ gills in crustacean right তো gills in crustaceans যিমানখিনি crustaceans আছে তাৰ ভিতৰত এক্সাম্পল আমি prawns ললো তাত আমি primarily সিহঁতৰ exchange of gases through gills then another example let's say king crab king crabত আমি কি পাওঁ book gills এইকেইটা পইণ্ট তোমালোকে মনত ৰাখিবা book gills ঠিক আছে তো king crabত আমি book gills পাওঁ আৰু ইয়াতে আমি gills in crustaceans then again স্কৰপিয়ন এটা হৈ গ'ল আমাৰ নেক্সট স্কৰপিয়নত কি হ'ল এক্সাম্পল বুক লাংছ ঠিক আছে বুক লাংছ দেন এগেইন আমি যেতিয়া কক্ৰচেছৰ বিষয়ে পঢ়িছিলো কক্ৰচেছত আমি ট্ৰেকিয়েল চিষ্টেম পাইছিলো ৰাইট অলৰেডি মেনশ্যন কৰিছো আমি ট্ৰেকিয়েল চিষ্টেম ইন কক্ৰচেছ tracheal system in cockroaches okay tracheal system primarily আমি কাৰ কাৰণে পঢ়ো ইনসেক্টছৰ কাৰণে পঢ়ো not only cockroaches other insects বিলাকৰ ক্ষেত্ৰত আমি tracheal system just mention কৰিছো আমি in insects ঠিক আছে তো এইখিনি হৈ গ'ল আমাৰ different types of body different types of our organ system যেটো present থাকিব পাৰে like different types of body anatomical structures যেটো actually কি হত help কৰে in the process of respiration or primary stage is the breathing ত primarily হতে help কৰে ঠিক আছে next আহিলে হেতু আহিলে under the study of আমাৰ arthropods right ঠিক আছে next আমাৰ কি আহিলে যে special vascularized structures called gills branchial respirations are used by most of the aquatic arthropods and molluscs where vascularized bags called lungs pulmonary respirations are used by the terrestrial forms for the exchange of gases ঠিক আছে এটো আমি ডিফারেন্স পাই যাও প্রাইমারিলি যে আমি ভাস্কুলারিজ ব্যাগ স্ট্রাকচারটো প্রাইমারিলি আমি একুয়াটিক সিস্টেমৰ কাৰণে পাম আৰু টেৰেষ্ট্ৰিয়েল সিস্টেমত আমি তাক আমি লাংস বুলি কওঁ ঠিক আছে বা পালমোনাৰী ৰেসপিৰেশন বুলি আমি যেটো ইন কেস অফ হায়াৰ অৰ্গানিজম বিলাকৰ কেসটো পঢ়িম সো ওকে নাও পার্টিকুলারলি ইয়াতে যদি আমি চাও যে most of the aquatic arthropods and mollusks where vascularized bags called lungs pulmonary respirations are used by the terrestrial forms of for the exchange of gases ঠিক আছে next কি আহিলে among vertebrates এতিয়া হেকিনিটো গল আমাৰ arthropodsৰ condition next আহিলে let's say about vertebrates what we can say about vertebrates is that vertebrates ত আমাৰ vertebrates হৈ গল fish uses of gills already mention কৰিছো মই whereas amphibians reptiles birds and mammals respire through lung ঠিক আছে তো আমি ফিশৰ ক্ষেত্ৰত কম আমি ফিশে জেনাৰেলি আমি কি কওঁ অসমীয়াত হেতু ফ্লাৱাৰ বুলি ফুল বুলি কয় বা ইয়াত কি হয় এটো গিলস ঠিক আছে যেতিয়া তোমালোকে মাছ কেতিয়াবা ঘৰত দেখিছাই প্ৰায় ৰেড কালাৰ আমি সেই ষ্ট্ৰাকচাৰটো দেখা পাওঁ তাৰ ওপৰৰ পোৰশনটো ৰাইট মাউথৰ সেই পোৰশনটোত আমি ৰেড কালাৰ ষ্ট্ৰাকচাৰটো দেখা পাওঁ সেই ষ্ট্ৰাকচাৰটো কি হয় ইট ইজ দ্য গিলস ওকে whereas amphibian reptile bird and mammal respire through lung amphibians বিলাকে হওক birds হওক reptiles হওক এবিলাকৰ ক্ষেত্ৰত আমি লাংছৰ ষ্ট্ৰাকচাৰ পাওঁ
Amphibians like frogs can respire through their moist skin. Add-on structure আছে, moist skin খনো add-on হিচাপে আছে, ঠিক আছে? Cutaneous respiration also. So এইটোক আমি স্পেসিফিক্যালি নেম এটা দিছো, moist skinৰ থ্ৰুদি যেতিয়া ৰেসপিৰেশন কৰে তাক আমি cutaneous respiration বুলি কওঁ, ঠিক আছে? প্ৰনাউন্সিয়েচন মন কৰিবা, cutaneous respiration, ঠিক আছে? এইটো আমাৰ এটা এক্সট্ৰা ইনফৰমেশন হৈ গ'ল। এটা ইনসেক্টছৰ ক্ষেত্ৰত গেছিয়াছ এক্সচেঞ্জৰ বিষয় সব primarily আমি কি ক'ব পাৰো, in case of insects their gaseous exchange কি হয়, the in insects gaseous exchange occurs through a network of tubes collectively known as tracheal system. Already কৈছো tracheal system ৰ কাৰণে insects gaseous exchange, the tracheal system is the primary thing. The small openings on the sides of an insect's body are known as spiracles, ঠিক আছে? Oxygen rich air enter the spiracles. The spiracles are connected to the network of tubes. The spiracles will connect to a tube bunise. From the spiracles, oxygen enters the trachea. So tracheal system to be through the spiracle, tracheal system on air to entry. From here, oxygen diffuses into cells of the body. The moment of carbon dioxide flow, the reverse part. The CO2 from the cells of the body first enters the trachea and then leaves the body through the spiracles. So jeneke primarily bostu to ko pra hi asile, outside environment পৰা আমাৰ স্পেৰিকেলছ আহিছিলে, তাৰ পৰা ট্ৰেকিয়েল সিস্টেমত গৈ তাৰ পিছত সেলত গৈছে। ইয়াত কি হ'ব, সেলৰ পৰা ট্ৰেকিয়েল সিস্টেম, দেন স্পেৰিকেল, দেন আউটসাইড দ্য বডি, হেতু ৰিভাৰ্স অৰ্ডাৰত হ'ব, ঠিক আছে? ইটস আ ভেৰি সিম্পল ডেফিনেশন, তোমালোকে এটো বস্তু ৰিড কৰিলে গম পাবা। ওকে, ইয়াৰ পৰা এটো বস্তু তোমালোকে নোট ডাউন কৰিব পাৰা। নাও talk about human respiratory system. Human respiratory system is very interesting, very important for our discussion part. আজি আমি তাৰ বিষয়ে বেসিক্স কথাখিনি আমি জানিম। So primarily human respiratory system started with a pair of external nostrils opening out above the upper lips. তো আমাৰ নাকৰ পৰা মানে আমাৰ নাকৰ এই প্ৰাইমাৰী এই স্ট্ৰাকচাৰটো পৰা স্টাৰ্ট হয় of our first that respiratory system. Pair of external nostrils opening out above the upper lips. Since external nostrils are one in pair in number, this condition is called dirhinous condition. Dirhinous condition mention বুজি পালে যে আমাৰ pair of nostrils আছে, হেতুক আমি dirhinous condition বুলি কওঁ, ঠিক আছে? Now next কি আহিলে, নোজৰ পৰা নেক্সট ষ্টেজটো কি হয়, leads to nasal chamber. তো আমাৰ opening আমাৰ তাত nostril openingত আমাৰ ফাৰ্স্ট হেতু opening, then openingৰ থ্ৰুদি এয়াৰ টু এন্ট্ৰি হোৱাৰ লগে লগে there is a nasal chamber. তো nasal chamber টোত ফাৰ্স্টে গৈ কি সোমায়, so leads to a nasal chamber through the nasal passage. তো আমাৰ এইটো passage হৈ গ'ল, then আমাৰ ভিতৰত হেতু nasal chamber, ঠিক আছে? nasal chamber opens into the pharynx. Nasal chamber to go pharynx or open hole, a portion of which is the common passage for food and air. তো আমাৰ food আৰু air common passage to go pharynx ওতে লাগিছে, সেইকাৰণে প্ৰায় তোমালোকে মন কৰিবা আমি যেতিয়া ফুড এটা গিলু, ৰাইট, swallow কৰো, at that time you cannot breathe because that passage is the same. কেতিয়াবা যদি accidentally হৈ যায় তেনেহলে আমি হেতু কি হয়, আমাৰ either food pipeত গৈ পেলাই সোমাই যাবগৈ air, বেছিভাগ টাইম কি হয় আমাৰ উইণ্ড পাইপ যেটো থাকে য'ৰ থ্ৰুদি আমাৰ এয়াৰ টু লাংছলে যায়, তাত গৈ পেলাই ফুট সোমাই যায় গৈ, বিকজ সেই একেটা টাইমতে সেই ভালভখন ক্লোজ নহল, ঠিক আছে? তো সেই কাৰণে আমি সেই প্ৰবলেমটো পাওঁ, ঠিক আছে? তো আমি তাক বেলেগ নেমিং দিও কিছুমান, বাট প্ৰাইমেৰলি তাৰ ৰিজনটো এইটো, বিকজ both nasal chamber and mouth গৈ পেলাই সেই একেটা পোৰ্শনতে ওপেন হৈ যায়, ইট ইজ দ্য pharynx portion which is the common passage for both food and air, ঠিক আছে? Pharynx open through the larynx region opens into the trachea. So pharynx to go larynx ত লাগিব, larynx is the opening for the trachea. And what is trachea? Trachea হৈছে আমাৰ lung system or primary stage. Lung system on আমাৰ windpipe or primary stage is the trachea. So trachea through di আমাৰ air to pass hobo, ঠিক আছে? Then larynx is a cartilaginous box which helps in the sound production and hence is called the sound box. It is very important. Larynx ok ami voice box বুলি কওঁ, sound box বুলি কওঁ, কিয় কওঁ? Because of this reason. Cartilaginous box which helps in the sound production. So মই যে এটা মুখেৰে কৈ আছো তাৰ responsible factor to কি আমাৰ that larynx portion. Clear? During swallowing, glottis can be covered by the thin elastic cartilaginous flap called epiglottis to prevent the entry of food into the larynx. So larynx or portion যাতে food entry হ'ব নোৱাৰে তাৰ বাবে কি থাকে, it is a during swallowing glottis can be covered by a thin elastic cartilage. তো glottis or সেই portion টো পৰা আমাৰ pharynx আৰু larynx or portion টো কি বুলি ক'ব পাৰো আমি, ডিস্টিংগুইশ হৈছে, আৰু সেই পোৰ্শনত আমাৰ সেই গ্লটিছত কি হ'ব পাৰে, কাৰ্টিলেজিনিয়াছ ফ্লেপ এখন থাকে, সেই ফ্লেপখন খোলা মেলা হৈ থাকে, ঠিক আছে? যেতিয়া ফুড যাব
লেৰিংছ বন্ধ কৰি দিব, যেতিয়া এয়াৰ যাব তেতিয়া আমাৰ ফুড পাইপডাল তেতিয়া ব্লক কৰি দিব। তো এই প্ৰচেছটো কণ্টিনিউৱাছলি চলি থাকে, ঠিক আছে। তো নেক্সট ইয়াতে আমি সেই ষ্ট্ৰাকচাৰটো চাব লাগিব। লেটছ সি এটা হিউমেন ব্ৰেইনৰ ভিতৰৰ আমাৰ এনাটমিকেল ষ্ট্ৰাকচাৰটো আমি ইয়াতে দেখাই আছো। প্ৰাইমেলি তোমালোকে গম পাইছা যে আমাৰ দিছ ইজ দ্য মাউথ, দিছ ইজ আৱাৰ নোজ, দিছ ইজ আৱাৰ নেচেল চেম্বাৰ। তো নেজেল চেম্বাৰটো য'ত গৈ অপেন হৈছে প্ৰাইমেলি ডেট ইজ নেজো ফেৰিংছ। আমি কৈছোৱে সেই পৰ্চনটো ফেৰিংছ। আৰু আমাৰ মাউথ যদি চোৱা, আমি ইয়াতে আমাৰ বাকেল কেভিটি আছে, ৰাইট? আমি ইয়াতে ফুড খাইছো, সেই ফুডটো গৈ ইয়াতে ৰিলিজ হৈছে, আৰু এয়াৰ গৈছে, এয়াৰটো গৈ এইখিনি ৰিলিজ হৈছে। দিছ ইজ দ্য কমন পাছেজ। তো কমন পাছেজটো আমাৰ কাৰণে কি হৈ গ'ল? ফেৰিংছ। ফেৰিংছৰ যিটো পৰ্চন নোজৰ লগত এছ'চিয়েটেড ডেট ইজ নেজো ফেৰিংছ। তো আমি নেজেল চেম্বাৰ বুলি কৈছো, ৰাইট? তো নেজেল চেম্বাৰ ইজ এ নাক। তো নেজেল চেম্বাৰৰ এই পৰ্চনটো বনি গ'ল নেজো ফেৰিংছ। আৰু তাৰ তললে ফুড এন্ট্ৰি হৈ য'ত ফুড খিনি গৈ অপেন আপ হৈছে, আমাৰ যিটো ফুড পাইপ আছে তাত এলিমেণ্টাৰী কেনাল বুলি আমি যিটো কওঁ, সেই পৰ্চনটো আমাৰ কাৰণে কি বনি গ'ল? অৰ'ফেৰিংছ, ঠিক আছে। নেম দুটাৰ পৰা ক্লিয়াৰ কাট হৈছে নে বস্তুটো? নেক্সট এতিয়া এইটো হৈ গ'ল আমাৰ নেজোফেৰিংছ, অৰ'ফেৰিংছ। একেখিনি লোকেশ্যনক আমি কি বুলি কওঁ? ফেৰিংছ বুলি কওঁ, কমন পাছেজৰ ফুড এণ্ড এয়াৰ। দেন কামিং অফ দ্য পৰ্চন য'ত আমাৰ এয়াৰটো এন্ট্ৰি হ'ব ক'ত? আমাৰ গ্লটিছ। নাও দিছ গ্লটিছ এণ্ড দিছ ইছ'ফেগাছ, যিটো আমাৰ মেইনলি এলিমেণ্টাৰী কেনেলৰ অপেনিং বুলি আমি কওঁ ইছ'ফেগাছ, সেই পৰ্চনটোৰ মাজত ডিফাৰেন্সটো কি? আমাৰ ইছ'ফেগাছ আছে, তাৰ লগতে কি লাগি আছে? উইণ্ড পাইপ, যাক আমি ট্ৰেকিয়া বুলি কৈছো। তো এই এয়াৰটো গৈ ট্ৰেকিয়াত এন্ট্ৰি হ'ব, আৰু সিপিনে কি হ'ব? ফুড গৈ পেলাই ইছ'ফেগাছত এন্ট্ৰি হ'ব। তো ইছ'ফেগাছ আৰু ট্ৰেকিয়াত এন্ট্ৰি হোৱাৰ সেই পৰ্চনটো ইট ইজ এ কমন পাছেজ। তো কিবা কাৰণে ইয়াৰ যিখন গ্লটিছখন যদি এই যিটো কমন পাছেজ, এই কমন পাছেজটো যদি সি কি কৰে? কণ্টিনিউৱাছলি যদি এয়াৰ এন্ট্ৰি হয় তেনেহ'লে এই পৰ্চনটো লক কৰে, যদি এই পৰ্চনটো লক কৰে তেনেহ'লে এই পৰ্চনটো অপেন আপ থাকে। কিন্তু যেতিয়া কেতিয়াবা ছাডেনলি হ'ব পাৰে, হিউমেন বডি হয়, ডিফৰ্মিটিছটো থাকিবই, তো সেই চিনাৰিঅত যদি কেতিয়াবা বস্তুটো মিছ মেচ হয় তেনেহ'লে আমাৰ কি হ'ব পাৰে? আমাৰ উইণ্ড পাইপত গৈ আমাৰ খোৱা বস্তু সোমাব পাৰে। সেইকাৰণে আমাৰ কি বুলি কয় যে কিবা বস্তু কনজিউম কৰি থকা সময়ত কথা ক'ব নালাগে বুলি কয়, চুবাই থকা সময়ত কথা বা গিলাৰ সময়ত কথা ক'ব নালাগে বুলি কয়, বিকজ অফ দিছ ৰিজন। তো আমাৰ বডিৰ ভিতৰত কি হ'ব তেতিয়া? ইয়াতে যেতিয়া উইণ্ড পাইপত গৈ আমাৰ উইণ্ড পাইপডাল কি হয়? এয়াৰ পাছেজৰ কাৰণে বনোৱা আছে। তাত গৈ পেলাই যেতিয়া ৰাফ চলিড ফুড পাৰ্টিকল যেতিয়া এন্ট্ৰি হৈ যাব তেতিয়া আমাৰ সেইটোত গৈ অশান্তি লাগিব। তো সেই তাৰ ৰিয়েকশ্যন এটা আমি দিওঁ, ৰাইট? তো এই বস্তুটো আমাৰ এইখিনিৰ পৰা এইটো বস্তু আমি বুজি পাব। বাকী এইখিনি আমাৰ দুটা পৰ্চন ছেপাৰেটলি, এটা আমাৰ এলিমেণ্টাৰী কেনাল হিচাপে গুচি গৈছে, আৰু এটা নেক্সট আমাৰ ট্ৰেকিয়া, যিটো উইণ্ড পাইপ চিষ্টেম, যিটো আমাৰ লাংছলৈ গুচি গৈছে, ঠিক আছে। এইখিনিৰ পৰা আমি সেইটো বস্তু গম পাওঁ ফ্ৰম দিছ ডায়েগ্ৰাম। অ'কে, নাও যদি আমি এতিয়া এনচিআৰটি আমাৰ বুকখন চাওঁ, তো এনচিআৰটি বুকখন তোমালোকে চোৱা, সেইখিনি বস্তুৱে আছে প্ৰাইমেৰী, তোমালোকে সেইখিনি বস্তু আণ্ডাৰলাইন কৰি ল'বা। ইয়াতে আমি অলৰেডি ডিছকাছ কৰিছো চাউণ্ড বক্স, ফেডিংছ, ট্ৰেকিয়া, ঠিক আছে। নাও আহিব হিউমেন ৰেছপিৰেটৰী চিষ্টেম। অ'কে, তো হিউমেন ৰেছপিৰেটৰী চিষ্টেমত প্ৰাইমেৰী যদি তোমালোকে ডায়েগ্ৰামটো চোৱা, দিছ ইজ দ্য হিউমেন ৰেছপিৰেটৰী চিষ্টেম। ইট ষ্টাৰ্টেড ফ্ৰম দেয়াৰ that portion larynx trachea. Now আমি primarily এতিয়া হিপিনে উইণ্ড পাইপৰ ষ্ট্ৰাকচাৰখিনি আমি এলিমিনেট কৰি দিছো, আমি অনলি আমাৰ লাং ষ্ট্ৰাকচাৰটো আমি চাবলৈ গৈছো যে তাত এক্সেক্টলি ফেনমেননটো কি হৈ আছে। তো এই ডায়েগ্ৰামটোৰ পৰা তোমালোকৰ সেইটো বস্তু ক্লিয়াৰ হ'ব যে আমাৰ যিটো লেৰিংছ আছে, লেৰিংছ ইজ এইখিনিকে আমি ভইচ বক্স বুলিও কৈছো, ৰাইট? এইটোকে ভইচ বক্স বুলিও কৈছো। দেন ইটছ কাম টুৱাৰ্ড দিছ ডিৰেকশ্যন, ট্ৰেকিয়া। তো ট্ৰেকিয়া এটা ইলংগেটেড ষ্ট্ৰাকচাৰ হৈ গ'ল। ইট ইজ দ্য ষ্টাৰ্টিং অফ আৱাৰ উইণ্ড পাইপ চিষ্টেম। আৰু ইয়াৰ ৰিং লাইক ষ্ট্ৰাকচাৰ এটা আমি ইয়াতে দেখা পাইছো। এইবিলাকৰ বিষয়ে আমি মোৰ ডিটেইল ৱেত পঢ়িব লাগিব, বাট প্ৰাইমেৰলি এই ডায়েগ্ৰামটোৰ পৰা কি বুজিছে? ইট ইজ এ ৰিং লাইক ষ্ট্ৰাকচাৰ। পাইপডাল এনেকৈ থাকিব পাৰিলে হয়, বাট তাক ছাপৰ্ট প্ৰভাইড কৰিবৰ কাৰণে নিজে ৰিং লাইক ষ্ট্ৰাকচাৰ প্ৰভাইড কৰা গৈছে, ঠিক আছে। যিহেতু উইণ্ড পাইপ হয়, তো তাক সেইটো ষ্ট্ৰাকচাৰেল ছাপৰ্ট দি দিলে সেই কানেকশ্যনটোৱে। দেন ইটছ কাম টুৱাৰ্ড দিছ টু পাৰ্ট, দুটা পাৰ্টত কিয় ডিভাইড হ'ব লগা হ'ল? বিকজ আমাৰ যিটো লাং আছে, সেই লাংটো প্ৰাইমেৰলি ইজ ৰেছপনচিবল ফৰ দুটা পাৰ্টত ডিভাইড হৈ গ'ল, ৰাইট? তো লাংছৰ দুটা পাৰ্টত ডিভাইড হওঁতে এই ট্ৰেকিয়াডাল দুটা পাৰ্টত ডিভাইড হ'ব। তো দুটা পাৰ্টক আমি কি বুলি ক'ম? ব্ৰংকাছ বুলি ক'ম, ঠিক আছে। এইফালে এডাল ব্ৰংকাছ গুচি গ'ল, এইফালে এডাল ব্ৰংকাছ গুচি গ'ল। দেন ইয়াৰ মাজতে আমাৰ হাৰ্টৰ প্লেচমেণ্টটো আছে, ৰাইট? সেইটো আমি ট্ৰান্সপৰ্টেশ্যন চেপ্টাৰত পঢ়িম, সেইটো ছেপাৰেটলি আমাৰ ডিছকাছ হ'ব, বডি ফ্লুইডছ এণ্ড চাৰ্কুলেশ্যন। বাট প্ৰাইমেৰলি দেন কি হ'ল? ইয়াৰ ভিতৰলৈ যদি ওৱান চাইড অফ লাং যদি চোৱা, এই ব্ৰংকাছডাল মেনি চাব ফ্ৰেগমেণ্টছত ব্ৰেকডাউন হৈ গৈছে, ঠিক আছে। চাব ফ্ৰেগমেণ্টছত ব্ৰেকডাউন হৈ স্প্ৰেড আউট হৈ গৈছে থ্ৰু আউট আৱাৰ লাংছ, ঠিক আছে।
তো প্ৰাইমেৰলি এই লাংছৰ এই এন্ডিং পোৰ্শনটোত তোমালোকে কি পাবা এই ষ্ট্ৰাকচাৰটোক আমি কওঁ এলভিওলি বুলি আৰু আমাৰ এলভিওলিত কি বুলি কোৱা হয় ইট ইজ আ সাইট অফ gaseous exchange ঠিক আছে তো আমাৰ ব্ৰংকাছ হৈ গ'ল প্ৰাইমেৰলি দেন ব্ৰংকাছক যদি আৰু ফ্ৰেগমেন্টত ডিভাইড কৰো আমি হেতু কি বনি যাব ব্ৰংকিউল বনিব আৰু ব্ৰংকিউলৰ এন্ড পোৰ্শনত what we will get alveoli which is the site of gaseous exchange কিহৰ gaseous exchange আমি এটা যদি অক্সিজেন আহি আছে বুলি কওঁ তো অক্সিজেন আহিব through the trachea break spread out হৈ যাব দেন যাব গৈ পেলাই ফাইনালি alveolar stageত গৈ পেলাই কি হ'ব exchange হ'ব gaseous oxygen কাৰ লগত এটা যদি আমি এটো alveolar surface বুলি কওঁ ইয়াত আহি কি থাকিব ইয়াত কি হ'ব blood vessels বিলাক আহি ইয়াতে থাকিবহি right blood vessels কেতিয়াও নাথাকে থাকিব কি তাৰো সৰু fragmented portion যাক আমি কি বুলি কওঁ minute capillaries তো blood capillaries আহিব blood capillary বিলাকত blood থাকিব আৰু আমাৰ এনেকুৱা alveolar surface এটা আমি মই এই portionটোক magnify কৰি যদি দেখাও এই portionটোত কি হ'ব exchange of gases হ'ব কি হ'ব alveolar ভিতৰত কিহৰ quantity বেছিকৈ থাকিব alveoli ভিতৰত থাকিব অক্সিজেনৰ quantity high আৰু blood capillaries বিলাকে যেহেতু অলৰেডি ব্লাডৰ মানে কি অক্সিজেনৰ ৰিকোয়াৰমেন্টত আহি আছে গতিকে ব্লাড ক্যাপিলাৰিজ বিলাকৰ ভিতৰত কি থাকিব প্ৰাইমাৰলি আমি হতৰ অক্সিজেনৰ এমাউন্টটো কম থাকিব সো বাই দা প্ৰসেস অফ সিম্পল ডিফিউজন কি হৈ যাব ইয়াৰ পৰা ইয়ালে অক্সিজেনটো ব্লাডত ডিজলভ হৈ গুচি যাব এটা ইয়াৰ ভিতৰত ব্লাড কেনেকৈ ডিজলভ হ'ব হেতু অলপ মোৰ অফ এ কমপ্লেক্স ষ্টাফ হয় বাট ফৰ নাও জাস্ট ৰিমেম্বৰ যেহেতু এলভিওলাৰ ভিতৰত অক্সিজেন আহি আছে এই অক্সিজেনটো ডিফিউজনৰ থ্ৰু দি ব্লাড ক্যাপিলাৰিজৰ ভিতৰত গুচি যাব আৰু এই ব্লাড ক্যাপিলাৰিজ বিলাক কানেক্ট হৈছে কাৰ লগত লাৰ্জাৰ ব্লাড ক্যাপিলাৰিজৰ লগত হেবিলাক গৈ কানেক্ট হৈ আছে আমাৰ কিহৰ লগত আৰ্টাৰি বা ভেইনছৰ লগত প্ৰাইমাৰলি আমি ভেইন আৰু আৰ্টাৰি ডিফাৰেন্সটো পঢ়িব লাগিব তাৰ কাৰণে বাট কি হয় যে ই গৈ পেলাই কানেক্ট হ'ব লাৰ্জাৰ ব্লাড কেৰিং পাইপছৰ লগত তো তাত গৈ পেলাই কি হ'ব কেৰি আউট হ'ব টু আৱাৰ হাৰ্ট আৰু হাৰ্টত গৈ পেলাই কি হ'ব বডি ডিফাৰেন্ট পাৰ্টছলৈ তাক পাম্প কৰি পেলাই সাপ্লাই দিয়া যাব সেম প্ৰসেছত কি হ'ব বডি ডিফাৰেন্ট সেলত য'ত অক্সিজেনটো ইউটিলাইজ হৈ আছে তাৰ পৰা এক্সক্ৰিট হিচাপে কি প্ৰডিউস হ'ব কাৰ্বন ডাই অক্সাইড that carbon dioxide again through the same process body পৰা হাৰ্টত আহিব heart will pump to this lungs same way এটো আমাৰ যদি alveolar surface হয় আৰু এটো যদি আমাৰ capillary হয় ইয়াত কি থাকিব concentration carbon dioxide ৰ বেছি capillaries alveolar ভিতৰত কিহৰ concentration কম থাকিব carbon dioxide ৰ তো কি হ'ব from higher concentration to lower concentration again carbon dioxide will move out from the blood capillaries to the alveoli আৰু alveoli হে অক্সিজেন কাৰ্বন ডাই অক্সাইডটো লৈ পেলাই কি কৰিব লাহেকে ইয়াত ডিফাৰেন্ট পোৰ্শনৰ পৰা কাৰ্বন ডাই অক্সাইড কালেক্ট হ'ব দেন কাৰ্বন ডাই অক্সাইড খিনি আমাৰ বডিৰ পৰা থ্ৰু দা প্ৰসেস অফ এক্সপিৰেশন ৰিলিজড আউট হৈ গুচি যাব ঠিক আছে তো এখিনি হৈছে আমাৰ ব্ৰিডিং এন্ড এক্সচেঞ্জ অফ গ্যাসেস চেপ্টাৰটো যদি আমি স্টাৰ্ট কৰিব যাওঁ তো এখিনি হৈছে আমাৰ প্ৰাইমাৰী ইন্ট্ৰোডাক্টৰী পাৰ্ট আমি বহুতখিনি বস্তু ডিসকাস কৰিলো আন্ডাৰ দিস চেপ্টাৰ যে কেনেকে লাইফ ফৰ্মছ এটা মেটাবলিক এক্টিভিটিৰ পৰা স্টাৰ্ট কৰি দেন the primary stage of respiration is the production of energy and primary motive of respiration is the production of energy and hey energy primary step is the breathing আৰু breathing ৰ বিষয়ে চেপ্টাৰ প্ৰাইমাৰলি আমি স্টাৰ্ট কৰিছো গতিকে তোমালোকে নেক্সট সেকশন বা ক্লাसेस বিলাকত ইয়াৰ পিছৰ সেকশনখিনি কন্টিনিউ কৰা আমাৰ লগত তোমালোকে ভিডিও চাব পাৰিবা তাৰ বাবে তোমালোকে এস্পায়াৰ একাডেমি থ্ৰু দি জয়েন হ'ব পাৰা